Hello all, good evening to all of you. So, শুনা পাই আছা? So, অলপমান আমি wait কৰিছো আৰু যদি কেইজনমানে আমাক জয়েন কৰে 6জন ষ্টুডেণ্ট আহিছে এতিয়া Okay Sangeeta, so good. So I'm ready, so I will just wait for let's wait for 2-3 minutes. Let's everybody assemble. তাৰপিছত আমি আৰম্ভ কৰোঁ সাউণ্ডটো কম মানে মই এতিয়া লাহে লাহে কৈ আছো সো সেইকাৰণে এতিয়া মই জাস্ট এতিয়া ঠিক আছে সাউণ্ডটো শুনা পাই আছা সবে Good evening. Good evening to all of you. Okay, so let's start. Dozen our আহিছে, so let's start now. Okay, so ঠিক আছে. So again, welcome to the crash course series of our Csap Ias Academy. আজি আমাৰ 11th class হয় of গোটেই geography session টোৰ আমাৰ module 2. আজি আমি কৰিব গৈছো oceanography ocean currents. So এইখিনি আমি চাওঁ. So let's begin with ocean currents. Okay. তো ocean currents বুলি ক'লে আমি কি বুজো Ocean currents are the continuous directed movements of seawater generated by various forces acting upon the water. তাৰমানে এটা নদীৰ নিচিনা যেনেকৈ এটা কণ্টিনিউৱাছ ফ্ল' এটা যদি হয় in the oceans in the form of like a river in the land area সেই কণ্টিনিউৱাছ ফ্ল'টো এটা স্পেচিফিক ডাইৰেকশ্যনত এটা স্পেচিফিক স্পীডত যেতিয়া মুভমেণ্ট এটা হয় এটা পানীৰ বেণ্ড এটা তেতিয়াহ'লে আমি সেইটো কি বুলি কওঁ ocean current বুলি কওঁ correct তো মেজৰ ফৰ্চেছ ocean currentৰ কি আছে মেজৰ ফৰ্চত আহি যায় wind obviously বতাহ যেতিয়া আহিব তেতিয়া হেৰি আহিব কি বুলি কয় হেনেকে ocean current এটা ফৰ্ম হয় বতাহ যোনফালৰ পৰা যোনফালে যাব হেনেকে ocean current বিলাক সিফালৰ পৰা সিফালে যায় কেনেকে আমি এতিয়া যোনটো চাম যেনেকে ফৰ এক্সাম্পল আমি জানো যে এইখন এইটো গ্লোব পৃথিৱী আৰু পৃথিৱীৰ যিখিনি ট্ৰপিকেল এৰিয়াত বতাহটো কোনফালৰ পৰা কোনফালে যায় ইষ্টৰ পৰা ৱেষ্টলৈকে যায় কিন্তু আমি ট্ৰেড উইণ্ড বুলি যে আমি পঢ়িছিলোঁ ইষ্টৰ পৰা ৱেষ্টলৈকে যায় চ' সেইকাৰণে ইয়াতে যোনটো পানীও যোনটো কি হ'ব ইষ্টৰ পৰা ৱেষ্টলৈকে যাব চ' বিগিনিঙৰ যোনটো ocean current ডেভেলপ হয় সেইটো যোনটো আমি ইকুৱেটৰিয়েল কাৰেণ্ট বুলি কওঁ যে ইকুৱেটৰৰ কাষত ইষ্টৰ পৰা ৱেষ্টলৈকে যোনটো পানী মুভ কৰে কিহৰ কাৰণে মুভ কৰে অবভিয়াছলি বতাহ
আৰু যেতিয়া টেম্পাৰেট এৰিয়াত যেতিয়া আমি গুচি যাওঁ এইখিনি এৰিয়াত about 40 to 60 ডিগ্ৰী নৰ্থ এইখিনি এৰিয়াত আকৌ বতাহটো কি হৈ আছে ৱেষ্টাৰ্লি হৈ আছে পশ্চিমৰ পৰা পূবলৈকে গৈ আছে ৱেষ্ট টু ইষ্ট গৈ আছে চ' যিহেতু বতাহটো ৱেষ্টৰ পৰা ইষ্টলৈকে গৈ আছে সেইকাৰণে কি হ'ব পানীটো ইন দ্য ফৰ্ম অফ কাৰেণ্ট ৱেষ্টৰ পৰা ইষ্টলৈকে গৈ থাকে সেনেকে বতাহে নিৰ্ধাৰণ কৰে যে অ'চেন কাৰেণ্ট কোনফালৰ পৰা কেনেকৈ মুভ কৰিব তাৰপিছত আছে আমাৰ কৰিঅলিছ এফেক্ট কৰিঅলিছ এফেক্ট কি হয় আমি জানো যে পৃথিৱীৰ ৰোটেশ্যনৰ কাৰণে এটা ডিফ্লেক্টিভ ফ'ৰ্চ এটা জেনেৰেট হৈ যায় আৰু যোনটো আমি আগতে ক্লাইমেটত যোনটো পঢ়িছিলোঁ যে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত কি বেণ্ডিং হয় ৰাইট চাইডে বেণ্ড হৈ যায় চাইক্লন এণ্টি চাইক্লন যে আমি পঢ়িছিলোঁ চ' নৰ্দাৰ্ণ হেমিস্ফিয়াৰত ৰাইট বেণ্ডিং হৈ যায় আৰু চাউদাৰ্ণ হেমিস্ফিয়াৰত কোনফালে বেণ্ড হয় লেফ্ট বেণ্ড হৈ যায় আৰু সেইকাৰণে আকৌ যদি আমি ইফালৰ পৰা চাওঁ এনেকৈ যদি পানীটো গৈ আছে পানীটো গৈ পেলাই ইফালে ৰাইট বেণ্ড হৈ যায় আকৌ ইফালে ৰাইট ত' এনেকুৱা এটা চকল জায়াৰ এটা ফৰ্ম হৈ যায় ত' নৰ্দাৰ্ণ হেমিস্ফিয়াৰত পানীটো এনেকৈ পেলাই ঘূৰে সাগৰত এটা ক্লকৱাইজ জায়াৰ এটা ফৰ্ম হৈ যায় কিহৰ কাৰণে এজ ইউ কেন চি ৰাইট চাইডে বেণ্ড হৈ আছে এনেকৈ আৰু ইফালে চাউদাৰ্ণ হেমিস্ফিয়াৰত কোনফালে বেণ্ড হৈছে লেফ্ট চাইডে বেণ্ড হৈছে ফাইন চ' এটা এণ্টি ক্লকৱাইজ জায়াৰ এটা ফৰ্ম হৈ যায় চ' ইয়াতে ক্লকৱাইজ জায়াৰ বুলি কওঁ আমি জায়াৰ মানে হ'ল এটা চাৰ্কুলেশ্যন বতাহৰ যোনটো চাৰ্কুলেশ্যন সেইটোক আমি জায়াৰ বুলি কওঁ এইটো হ'ল ক্লকৱাইজ জায়াৰ আৰু এইফালে হ'ল আমাৰ এণ্টি ক্লকৱাইজ জায়াৰ বুজিছোঁ ত' আমাৰ হেৰি হৈ গ'ল কৰিঅলিছ বতাহ তাৰপিছত কি আছে আমাৰ টেম্পাৰেচাৰ ডিফাৰেঞ্চে কি কৰে আমি জানো যে টেম্পাৰেচাৰ যেতিয়া হাই হ'ব তেতিয়া যিকোনো বস্তু ইনফ্লেট কৰে এক্সপাণ্ড হয় সেনেকৈ পানীটো এক্সপাণ্ড হয় ত' ট্ৰপিকেল এৰিয়াখিনিত কি হয় ট্ৰপিকেল এৰিয়াখিনি যিহেতুকে গৰম হয় বেছিকৈ ত' এইখিনি এৰিয়াৰ পৰা পানীটো এক্সপাণ্ড হয় আৰু এক্সপাণ্ড হোৱাৰ কাৰণে ইফালৰ পৰা ইফালে যাব ট্ৰাই কৰে আৰু য'ত টেম্পাৰেচাৰ কম হয় তাতে কি হয় মানে বতাহটো হেৰি টেম্পাৰেচাৰ কম কাৰণে প্ৰেছাৰ বাঢ়ি যায় যেতিয়া টেম্পাৰেচাৰ ল' হ'ব তেতিয়া প্ৰেছাৰ হাই হৈ যাব যেতিয়া টেম্পাৰেচাৰ হাই হ'ব তেতিয়া প্ৰেছাৰ ল' হৈ যাব চ' যেতিয়া আকৌ যেতিয়া টেম্পাৰেচাৰ প্ৰেছাৰ একেলগে কানেক্টেড হৈ আছে যেতিয়া টেম্পাৰেচাৰ হাই হৈ যাব তেতিয়া প্ৰেছাৰ কি হৈ যাব ল' আৰু ল' প্ৰেছাৰ মানে যেনে কিবা এটা বস্তু কমকৈ যদি সিঁচো তেতিয়াহ'লে তাৰমানে সেইটো ইনফ্লেট হৈ আছে ওপৰলৈ আছে তাৰমানে ইয়াতে ৱাটাৰ লেভেল কি হৈ থাকিব হাই হৈ থাকিব এনেকুৱা যদি হয় তেতিয়া ৱাটাৰ লেভেল হাই হ'ব হাই ৱাটাৰ লেভেল বুজি পাইছোঁ আৰু অপজিট যদি হয় যেনেকৈ ছাপ'জ টেম্পাৰেচাৰ যদি ল' হয় তেতিয়াহ'লে প্ৰেছাৰ কি হৈ যাব প্ৰেছাৰ হাই হৈ যাব প্ৰেছাৰ হাই হৈ যোৱা মানে কি তাৰমানে যোনটো বতাহৰ যোনটো দাব যোনটো প্ৰেছাৰটো হাই তো প্ৰেছাৰটো হাই হোৱাৰ কাৰণে চাউণ্ডটো কমি আছে নেকি এতিয়া ঠিকে আছে নে চাউণ্ডটো সঞ্জনা দীপাংকৰ চাউণ্ড ঠিকে আছে শুনা পাই আছা অ'কে চ' যেতিয়া টেম্পাৰেচাৰ
কমি যাব, তেতিয়া প্ৰেছাৰ হাই হৈ যাব, আৰু প্ৰেছাৰ হাই হৈ গ'লে কি হৈ যায়, পানীৰ লেভেলটো ৱাটাৰ লেভেল কি হৈ যাব, ল' হৈ যাব, হয় নহয়? আৰু পানী সদায় হায়াৰ লেভেলৰ পৰা লোৱাৰ লেভেললৈকে যাব। তাৰমানে আমি এইটো ক'ব পাৰোঁ যে হাই টেম্পাৰেচাৰ এৰিয়া বা ল' প্ৰেছাৰ এৰিয়াৰ পৰা সদায় সাগৰত পানীটো ইন দ্য ফৰ্ম অফ কাৰেণ্ট ক'লৈকে যাব, ল' টেম্পাৰেচাৰ এৰিয়া আৰু হাই প্ৰেছাৰ এৰিয়া। তাৰমানে হাই টেম্পাৰেচাৰ ল' প্ৰেছাৰ এৰিয়াৰ পৰা গৈ পেলাই ল' টেম্পাৰেচাৰ হাই প্ৰেছাৰ এৰিয়ালৈকে বতাহ আৰু পানী দুটা মুভ কৰিব। বুজি পাইছোঁ? তাৰপিছত আহিলে আমাৰ চেলিনিটি ডিফাৰেঞ্চ। চ' চেলিনিটিটো মানে কি, যোনটো পাৰ্চেণ্টেজ অফ যোনটো নিমখ থাকে যোনটো সাগৰত, দ্য টোটেল এমাউণ্ট অফ সল্ট প্ৰেজেণ্ট ইন দ্য চি ৱাটাৰ। চ' যোনটো আমাৰ সল্ট কণ্টেণ্ট থাকে সাগৰত, আৰু এতিয়া সল্ট বুলি ক'লে আমাৰ অকল যোনটো আমি নিমখ, যোনটো সাগৰৰ নিমখ বুলি ক'লে যোনটো অকল ছ'ডিয়াম ক্লৰাইড সেইটো নহয়, বাকী বহুত যিমান ইম্পিউৰিটি যোনবিলাক নদীয়ে যোনবিলাক মাটিৰ পৰা এড কৰে, that can include chlorides, that may include phosphates, sulfates, হয় ন, এইবিলাক যিমান আছে, নাইট্ৰেটছ আছে, যিমান মিনাৰেলছ বা যিমান টক্সিক মেটেৰিয়েলছ, যিমান বস্তু মানে মাটিৰ পৰা পানীলৈকে সাগৰলৈকে যোনবিলাক এড হৈ আছে, গোটেইবিলাককে আমি সল্ট হিচাপে ধৰোঁ, ৰাইট? চ' যেতিয়া চেলিনিটি বাঢ়ি যাব তেতিয়া আকৌ ডেঞ্চিটি বাঢ়ি যাব, পানীটো ভাৰী হৈ যাব, আৰু যেতিয়া চেলিনিটি ল' হৈ থাকিব তেতিয়া ডেঞ্চিটি কি হয়, কমি যায়, ফাইন। চ' আকৌ যেতিয়া মানে চেলিনিটি ইজ কানেক্টেড টু ডেঞ্চিটি, ডাইৰেক্টলি প্ৰপৰ্চনেল টু ডেঞ্চিটি। তাৰমানে যেতিয়া চেলিনিটি বাঢ়ি যাব ডেঞ্চিটি বাঢ়ি যাব, যেতিয়া চেলিনিটি কমি যাব তেতিয়া ডেঞ্চিটি কমি যাব, আৰু সদায় পানীটো আকৌ ল' ডেঞ্চিটি এৰিয়াজৰ পৰা হাই ডেঞ্চিটি এৰিয়ালৈকে যাব। তাৰমানে ল' চেলিনিটি এৰিয়াজৰ পৰা ল' চেলিনিটিৰ পৰা ক'লৈকে যাব, হাই চেলিনিটিলৈকে যাব, ইন দ্য ফৰ্ম অফ অ'চেন কাৰেণ্ট। বুজি পাইছোঁ এইখিনি? তো এইকেইটা হ'ল মেইন ফেক্টৰ: উইণ্ড, কৰিঅলিছ, টেম্পাৰেচাৰ ডিফাৰেঞ্চ, প্ৰেছাৰ ডিফাৰেঞ্চ, আৰু তাৰপিছত আছে আমাৰ চেলিনিটি ডিফাৰেঞ্চ। তো এতিয়া আমি আহোঁ তেনেকৈ অভাৰঅল কাৰেণ্টছ এটা জাষ্ট আইডিয়া এটাৰ কাৰণে। তো ৱাৰ্ম কাৰেণ্ট, ক'ল্ড কাৰেণ্ট, এনেকৈ পানীখিনি মুভ কৰি আছে, আৰু পানীখিনি কিহৰ কাৰণে মুভ কৰিব, আমি যে ক'লোঁ হয়তো চেলিনিটি বা ডেঞ্চিটি ডিফাৰেঞ্চৰ কাৰণে মুভ কৰিব, নহয় বা কৰিঅলিছ বা উইণ্ডৰ কাৰণে মুভ কৰিব, নহয় বা টেম্পাৰেচাৰ বা প্ৰেছাৰ ডিফাৰেঞ্চৰ কাৰণে মুভ কৰিব। আৰু এটা পইণ্ট হ'ব পাৰে যে অলমষ্ট চিমিলাৰ, that evaporation আৰু precipitation ডিফাৰেঞ্চৰ কাৰণেও অ'চেন কাৰেণ্ট মুভ হ'ব পাৰে। যদি ছাপ'জ কোনোবা এটা জেগাত ইভাপৰেশ্যন বেছি আছে, ফাইন, আৰু প্ৰেচিপিটেশ্যন কি আছে, ল' হৈ আছে, তাৰমানে বৰষুণ কমকৈ হৈ আছে বাট ইভাপৰেশ্যন ইফালে বেছিকৈ হৈ আছে, তো সেই এৰিয়াখিনিত পানীৰ লেভেলটো কি হৈ যাব, ল' ৱাটাৰ লেভেল হৈ যাব, ল' ৱাটাৰ লেভেল হৈ যাব।
আৰু যদি কোনোবা এটা এৰিয়াত প্ৰেচিপিটেশ্যন বেছি হৈ আছে আৰু ইভাপৰেশ্যন কমকে হৈ আছে, তেতিয়াহ'লে সেইখিনি এৰিয়াত পানীৰ লেভেলটো কি হৈ যাব? হাই হৈ যাব। হাই ৱাটাৰ লেভেল। আকৌ আমি জানো যে সদায় পানীটো ক'ৰ পৰা ক'লৈকে যাব? হাই ৱাটাৰ লেভেলৰ পৰা ল' ৱাটাৰ লেভেললৈকে যাব, হয় ন? যেতিয়া হাই ৱাটাৰ লেভেলৰ পৰা ল' ৱাটাৰ লেভেললৈকে যাব, তাৰমানে সাগৰত অ'চেন কাৰেণ্ট ক'ৰ পৰা ক'লৈকে ডেভেলপ হ'ব? ফ্ৰম হাই প্ৰেচিপিটেশ্যন, য'ত বৰষুণ বেছিকৈ হৈ আছে, ইভাপৰেশ্যন কমকৈ হৈ আছে, নহয় বা য'ত ইভাপৰেশ্যন বেছিকৈ হৈ আছে, প্ৰেচিপিটেশ্যন কম। তাৰমানে ফাইনেলি ক'ব গ'লে হাই প্ৰেচিপিটেশ্যন, মই শ্বৰ্ট ফৰ্মত লিখি আছোঁ, প্ৰেচিপিটেশ্যন এণ্ড লগাই দিওঁ ইয়াতে, হাই প্ৰেচিপিটেশ্যন এণ্ড low evaporation areas to high evaporation and low precipitation areas. বুজিছোঁ? তো সাগৰত, মহাসাগৰত কাৰেণ্ট কি বস্তু হয়? যেতিয়া এটা ডাইৰেকশ্যনত এটা ফুট এটা, পানীৰ ফুট এটা যেতিয়া ইফালৰ পৰা ইফালে বৈ আছে, সেইটোকে আমি অ'চেন কাৰেণ্ট বুলি কওঁ। আৰু মানে সাগৰত মানে পানী মুভ কৰাৰ কাৰণ কি? প্ৰথম কথাটো কাৰণ এইটোৱে যে পৃথিৱীখন ঘূৰি আছে, আৰু সেইকাৰণে ঘূৰি থকাৰ কাৰণে কৰিঅলিছ যোনটো ডিফ্লেক্টিভ ফ'ৰ্চ এটা জেনেৰেট হৈ যায়, আৰু সেইকাৰণে ওপৰ ফালে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত ৰাইট চাইডে বেণ্ড হৈ থাকে আৰু ছাউদাৰ্ণ হেমিস্ফিয়াৰত লেফ্ট চাইডে বেণ্ড হৈ থাকে। ছেকেণ্ড যোনটো হ'ল, পৃথিৱীখন ঘূৰাৰ কাৰণে আকৌ বতাহ বৈ আছে, চ' উইণ্ড মুভমেণ্ট হৈ আছে, আৰু সেইটোৱে যেনেকৈ আমি একাপ চাহতো যদি অলপ ফু কৰি দিওঁ, তেতিয়াহ'লে ওপৰৰ লেয়াৰটো ইফালে যায় নহয়। ত' সেনেকৈ যোনটো বতাহে ছাৰফেচ পানীখিনিক ডিষ্টাৰ্ব কৰি দিয়ে, আৰু সেই ছাৰফেচ পানীখিনি ডিষ্টাৰ্ব হোৱাৰ কাৰণে সেই ডিষ্টাৰ্বেঞ্চটো আকৌ তললৈকে গুচি যায়, ছাব ছাৰফেচ কাৰেণ্টটো ডেভেলপ হৈ যায়। বুজি পাইছোঁ? তো বতাহ, কৰিঅলিছ বতাহ, তাৰপিছত টেম্পাৰেচাৰ ক'ৰবাত বেছি ক'ৰবাত কম হ'ব পাৰে, বা প্ৰেছাৰ ক'ৰবাত বেছি ক'ৰবাত কম হ'ব পাৰে, প্লাছ ক'ৰবাত বৰষুণ বেছি, সাগৰৰ ভিতৰতে চব এৰিয়াতে সমানে বৰষুণ নহয়, ক'ৰবাত বৰষুণ বেছি হয়, ক'ৰবাত বৰষুণ কম হয়। য'ত বৰষুণ বেছি হয় আৰু ইভাপৰেশ্যন কম হয়, তাৰ পৰা য'ত বৰষুণ কম হয় আৰু ইভাপৰেশ্যন বেছি হয়, তালৈকে কাৰেণ্ট এটা ফ্ল' হ'ব। কাৰণ সেইখিনি এৰিয়াত হাই ৱাটাৰ লেভেল হৈ যাব আৰু এইখিনি এৰিয়াত ল' ৱাটাৰ লেভেল হৈ যাব। বুজিছোঁ? তো চেলিনিটি আছে আকৌ ইফালে, যোনখিনি এৰিয়াত মানে বহুত নিমখ বেছিকৈ থাকে, যেনেকৈ আমি ছাপ'জ just to illustrate, suppose এনেকুৱা এটা আমাৰ বিকাৰ এটা আমি লৈছোঁ, পানীৰ টাম্বলাৰ এটা লৈছোঁ আমি, আৰু ছাপ'জ ইয়াতে সমানে পানী আছে, এইটো হ'ল ছাপ'জ চেম্পল A, এইটো হ'ল চেম্পল B, সমানে পানী আছে, আৰু ইয়াতে আমি কি ল'ম? অলপমান নিমখ এড কৰিম। দুইটাতে আমি নিমখ এড কৰিম, সল্ট এড কৰিম। এটাত অলপ বেছিকৈ এড কৰিম, এটাত অলপমান কমকৈ এড কৰিম। আই হোপ চবে ধৰিব পাৰিছে, ডায়েগ্ৰামটো দেখা পাইছে চবে ক্লিয়াৰলি।
তো ইয়াতে আছে আমাৰ হাই ডেন্সিটি বা চেলিনিটি আৰু ইয়াতে আছে আমাৰ লো ডেন্সিটি বা চেলিনিটি। এতিয়া সাপোজ যদি আমি দুইটাকে কানেক্ট কৰি দিওঁ, এইটো গোটেইটো গুচি গ'ল। অ'কে, সাপোজ যদি আমি দুইটা চিষ্টেমকে আমি কানেক্ট কৰি দিওঁ, তো কানেক্ট কৰি দিলে according to you কি হ'ব? What do you think will happen? ইয়াৰ পৰা কি হ'ব? ৱাটাৰ মুভমেণ্ট হ'ব, আৰু এইফালৰ পৰা কি হ'ব? সল্ট মুভমেণ্ট হ'ব। আৰু ফাইনেলি গৈ পেলাই যেতিয়া আমি কানেক্ট কৰি দিম, ফাইনেলি গৈ পেলাই দুইটা ইকুৱেল হৈ যাব, ইকুইলিব্ৰিয়াম চিটুৱেশ্যনত আহি যাব। তাৰমানে ইয়াতো সিমানে সল্ট থাকিব, ইয়াতো ইমানে সল্ট থাকিব, কাৰণ দুইটা আমি কানেক্ট কৰি দিছোঁ। বাট সেইটো হ'ব কেনেকৈ? সেইটো যোনটো প্ৰচেছ, সেই প্ৰচেছটো কি হ'ব যে এইফালৰ পৰা এটা ছাৰ্ফেচ কাৰেণ্ট মুভ কৰিব পানীখিনি ইফালৰ পৰা এইফালে, আৰু যিহেতুকে এইখিনি ডেন্স ৱাটাৰ হয়, এইখিনি ভাৰী হয়, তো ইয়াতে পানীখিনি কি হ'ব? তললৈ আহিব, আৰু তললৈ আহি পেলাই ভাৰী হোৱাৰ কাৰণে তলে তলে এইফালে আহিব। তাৰমানে দুটা মুভমেণ্ট হ'ব। এটা মুভমেণ্ট হ'ব ইয়াৰ পৰা ইয়ালৈকে, বিৰ পৰা এলৈকে, যোনটো ডেন্স ৱাটাৰ যোনটো এইফালে মুভ কৰিব, আৰু যোনটো লাইট ৱাটাৰ, হালকা পানী যোনটো, সেইটো মুভ কৰিব এৰ পৰা বিলৈকে। আকৌ এইটো গৈ পেলাই এনেকৈ তলত যাব, আৰু এইটো আকৌ এইফালৰ পৰা ওপৰলৈ আহিব। এনেকৈ মুভমেণ্ট এটা ক্ৰিয়েট হ'ব। তো এইটোকে আমি কওঁ যে সদায় অ'চেন কাৰেণ্ট ক'ৰ পৰা ক'লৈকে মুভ কৰে, অ'চেন কাৰেণ্ট সদায় মুভ কৰে ফ্ৰম ল' চেলিনিটি এৰিয়াজ টু হাই চেলিনিটি এৰিয়াজ। তাৰমানে সদায় ল' চেলাইন এৰিয়াজৰ পৰা গৈ পেলাই হাই চেলাইন এৰিয়ালৈকে ৱাটাৰ কাৰেণ্ট মুভ কৰিব। নাও কামিং বেক হিয়াৰ, টাইপছ অফ অ'চেন কাৰেণ্টছ। তো যেতিয়া আমি টাইপছ অফ অ'চেন কাৰেণ্টছ বুলি পঢ়োঁ, তাতে আমাৰ বেছড অন টেম্পাৰেচাৰ আমি এটা ক্লাছিফাই কৰোঁ। টেম্পাৰেচাৰৰ বিনিময়ত, টেম্পাৰেচাৰৰ বেছ কৰি পেলাই আমি এটা হ'ল ৱাৰ্ম কাৰেণ্ট আৰু এটা হ'ল আমাৰ কোল্ড কাৰেণ্ট। ৱাৰ্ম কাৰেণ্টটো কি হয়? ৱাৰ্ম কাৰেণ্ট মানে যোনবিলাক কাৰেণ্টৰ পানীখিনি, যোনখিনি কাৰেণ্টৰ পানীৰ টেম্পাৰেচাৰটো বাকী চাৰাউণ্ডিং এৰিয়াখিনিতকৈ অলপমান বেছি হয়, তো সেইখিনি হ'ল ৱাৰ্ম কাৰেণ্ট। আৰু কোল্ড কাৰেণ্টটো কি? যোনবিলাক কাৰেণ্টৰ পানীখিনি চাৰাউণ্ডিং এৰিয়াতকৈ অলপমান টেম্পাৰেচাৰটো কম হয়, সেইখিনি হৈ যাব কোল্ড কাৰেণ্ট। আৰু যিখিনি ইকুৱেটৰৰ পৰা তলৰ ফালে যিখিনি যাব কাৰেণ্ট, সেইখিনি কি হ'ব? ৱাৰ্ম কাৰেণ্ট হ'ব। No, no.
high density পৰা নহয় সদায় I again repeat, ocean currents will always move from low density areas to high density areas. Ocean currents will always move from low density areas or low salinity areas to high density areas. এইটো বতাহৰ ডেন্সিটিৰ কথা পতা নাই, এইটো আমি পানীৰ ডেন্সিটিৰ কথা পাতি আছো, and with respect to salinity কথা পাতি আছো. So ocean currents will always move from low density areas to high density areas, that is low salinity areas to high salinity areas, unlike the air currents, unlike the air movement. Okay, fine. So এটা আমি কৰি আছিলো about warm currents. So warm currents are the ocean currents that move warm water from the equator towards the poles, replacing sinking cold water. Some examples of warm currents include the Gulf Stream, Antilles current, Kuroshio current, etc. এইবিলাক হ'ল warm current. Cold current কি হয়? Gulf Stream to strongest warm current বুলি ধৰা যায়. Strongest warm current. Cold currents কি হয়? Cold ocean currents are currents that move cold water from the polar region to the tropical regions. They are caused by cold water at the poles sinking and slowly moving towards the equator. Some examples of cold currents include Labrador current, Canary current, etc. So this is what is called as the cold current. So Labrador again is the largest or the strongest cold current. So here we have a map of the warm currents and the cold currents as a whole. Red ke ase ebilak sob warm current hoy, or junblak blue hoy ase ebilak sob cold current. Ami specifically every ocean we will talk about in detail. Now based on speed or dimension or direction, our mainly tinta currents ase, that is we have the drifts. Drifts are what? Drifts are the slow broad movement of surface water in the ocean propelled by the prevailing winds with an average speed of about 2.5 miles per hour. Right? So some examples of drifts include North Atlantic drift, South Atlantic drift, etc. এইবিলাক সব আমাৰ drift হয়, মানে কি বুলি কয়, বহুত বহল হৈ পেলাই লাহে লাহে এটা ডাইৰেকশ্যনত যেতিয়া মুভ কৰি আছে পানীটো, সেইটোক আমি drift বুলি কওঁ. Currents কি হয়? Currents refer to the narrow, faster movement of water in a specific direction, usually with a greater depth. তাৰমানে ড্ৰিফ্টৰ যোনটো থিকনেছ পানীৰ সেইটো সিমান বেছি নহয়, বাট কাৰেণ্টৰ যোনটো পানীৰ থিকনেছ হয় সেইটো তাতকৈ বেছি হয়. And currents can move up to 6 miles per hour. So ইয়াৰে স্পীডটো বহুত বেছি হয়. Examples there are many. For example, Brazil current, Benguela current, এইবিলাক হ'ল মানে currents. And then we have
the stream কি হয় আচলতে এটাই stream আছে ক'ব গ'লে গোটেই পৃথিৱীত that refers to the movement of large mass of ocean water in a specific direction at a greater velocity বহুতখিনি পানী ডিসপ্লেস হয় এটা জায়গাৰ পৰা আন এটা জায়গালৈকে আৰু বহুত স্পীডত যায় আৰু বহুত এৰিয়া কভাৰ কৰে বহুত ডিস্টেন্স ট্ৰেভেল কৰে বহুত স্পীডত যায় than drifts and currents. So streams also involve the movement of large rivers on the continent. So যেনেকুৱা কণ্টিনেণ্টেল এৰিয়াবিলাকত যেনেকৈ বিৰাট ডাঙৰ ডাঙৰ নদী যেনেকৈ থাকে চ' সেই নদীবিলাকৰ সেনেকৈ সাগৰত আমি কি বুলি ক'ব পাৰোঁ এইটো বিৰাট ডাঙৰ পানীৰ নদীৰ নিচিনা যোনবিলাক মুভ কৰি আছে টিপিকেলি আমি ৰিভাৰ বুলিতো ক'ব নোৱাৰোঁ but we can imagine like big rivers in the continents. So stream is that kind of a river which is very very large area coverage থাকে. Example, we have the Gulf Stream. Fine. So এতিয়া আমি আহো currents in the Atlantic Ocean. Atlantic Oceanত কি current আছে? So যদি আমি Atlantic Ocean খন চাওঁ ইয়াতে suppose এডাল হ'ল equator and equator এইখিনি এৰিয়াত obviously trade wind move কৰি আছে ইষ্টৰ পৰা ৱেষ্টলৈকে move কৰি আছে so এই trade wind খিনিয়ে কি কৰি আছে ইষ্টৰ পৰা ৱেষ্টলৈকে পানীখিনিটো লৈ আহি আছে so এফালৰ পৰা এফালে যোনটো ফাৰ্ষ্ট কাৰেণ্ট যোনটো ডেভেলপ হয় that is the north equatorial current right so north equatorial current এফালে আহি যায় এইটো হ'ল north equatorial current আৰু সাউথত হ'ল আমাৰ south equatorial current so এফালৰ পৰা south equatorial current এটা আহে এই নৰ্থ ইকুৱেটৰিয়েল কাৰেণ্টটো গৈ পেলাই আকৌ ইয়াতে ৱেষ্ট ইণ্ডিজ আইলেণ্ডবিলাক আছে ইয়াতে গৈ পেলাই সোমাই যায় এইখিনি গাল্ফ অফ মেক্সিকো হৈ পেলাই কেৰিবিয়ান চি আৰু গাল্ফ অফ মেক্সিকো হৈ পেলাই এইফালৰ পৰা পানীটো এনেকৈ ওলায় that is called as the Florida current so এইখিনিতে যোনটো কাৰেণ্ট আছে that is called the this part of USA that is the Florida Peninsula so এই কাষেদি যোনটো Florida Peninsula সাৰাউণ্ডিং যোনটো পানী গৈ আছে সেইটো কোৱা যায় ফ্লৰিডা কাৰেণ্ট আৰু এইফালৰ পৰা ৱেষ্ট ইণ্ডিজ আইলেণ্ডৰ চাইডে যোনটো গৈ আছে that is called এণ্টিলিজ কাৰেণ্ট আৰু সেই এণ্টিলিজ কাৰেণ্ট আৰু ফ্লৰিডা কাৰেণ্ট মিলি পেলাই তাৰপিছত ইয়াতে যোনটো চবতকৈ ডাঙৰ ৱাৰ্ম কাৰেণ্ট বনায় that is called as the Gulf Stream which is the strongest warm current Gulf Stream গৈ পেলাই আকৌ আগুৱাই যায় তাৰপিছত এইফালে along the Baffin Bay গ্ৰীণলেণ্ডৰ ৱেষ্টৰ ফালৰ পৰা হাডসন বে Baffin Bay এইখিনি আছে হাডসন বে এইটো চাইডে so ইয়াৰ পৰা লেব্ৰাডৰ কাৰেণ্ট ওলাই আহি আছে Labrador is again the strongest cold current of the world so যেতিয়া এইফালৰ পৰা লেব্ৰাডৰ কাৰেণ্ট যেতিয়া আহিব এইফালৰ পৰা গৈ আছে এইটো গাল্ফ ষ্ট্ৰীম so এইখিনি এৰিয়াত there is an island called as the Newfoundland Island this is the Newfoundland Island এইখিনিত গৈ পেলাই এইফালৰ পৰা গাল্ফ ষ্ট্ৰীম আৰু এইফালৰ পৰা লেব্ৰাডৰ কাৰেণ্ট গৈ পেলাই খুন্দা খায় কিন্তু এটা হ'ল গৰম পানী এইফালৰ পৰা এটা হ'ল ঠাণ্ডা পানী আৰু এইটো কলিজন হোৱাৰ কাৰণে কি হয় ইয়াতে বহুত ফগ ফৰ্মেশ্যন হয় huge amount of fog gets formed over here and also this area becomes because kankia garam or thanda dita mix hoye ase so this area becomes one of the very good area for fishing so one of the best fishing ground in the world will dhara jay actually so that area is called the Grand Banks area
ফাইন, গ্ৰেণ্ড বেংকছ। তাৰপিছত এই পানীটো আকৌ আগুৱাই যায় এইফালে, আগুৱাই গৈ পেলাই এইটো চাইডে এইখিনিক কোৱা যায় নৰ্থ এটলাণ্টিক ড্ৰিফ্ট। নৰ্থ এটলাণ্টিক ড্ৰিফ্ট। আৰু এই নৰ্থ এটলাণ্টিক ড্ৰিফ্টৰ এটা পৰ্চন গৈ পেলাই আকৌ নৰৱেজিয়ান কাৰেণ্ট হৈ পেলাই নৰৱে চাইডেদি এনেকৈ পেলাই গৰম পানী এটা সেইফালে লৈ যায়। আৰু নৰ্থ এটলাণ্টিক ড্ৰিফ্টটো ৱাৰ্ম কাৰেণ্টে হয়, গাল্ফ ষ্ট্ৰীমৰ এক্সটেনশ্যন হয় ক'ব গ'লে। আৰু এটা পৰ্চন এইফালে আহি যায় এলং দ্য নৰ্থ চি। চ' দিছ কিপছ দিছ ব্ৰিটিছ আইলছ এণ্টায়াৰলি ৱাৰ্ম ডিউৰিং দ্য ইভেন উইণ্টাৰ ছিজন। এইটো টাইমতো গাল্ফ ষ্ট্ৰীমৰ এক্সটেনশ্যনটোৱে কি কৰে, এইখিনি এৰিয়াৰ যোনবিলাক পৰ্ট আছে, যোনবিলাক হাৰ্বাৰ আছে কোষ্টেল এৰিয়াখিনি, সেইখিনি ফ্ৰীজ হ'ব নিদিয়ে। আৰু ফ্ৰীজ হ'ব নিদিয়াৰ কাৰণে যিহেতুকে পৰ্টছ আৰু হাৰ্বাৰছবিলাক অ'পেন হৈ থাকে, তেওঁলোকৰ ট্ৰেডিং চলি থাকে, তেওঁলোকৰ এক্সপৰ্ট ইম্পৰ্ট চলি থাকে। আৰু সেইটো এটা বহুত ডাঙৰ এডভান্টেজ ইউৰোপে যোনটো পাইছে থ্ৰু গাল্ফ ষ্ট্ৰীম, বুজিছোঁ। আৰু তাৰপিছত গৈ পেলাই এইখিনিৰ পৰা যোনটো কণ্টিনিউ হয়, that is called as canary current. So canary current is the cold current. তো কেনেৰি কাৰেণ্ট গৈ পেলাই আকৌ যেতিয়া ইকুৱেটৰ গৈ পেলাই পায়, ইকুৱেটৰ গৈ পোৱাৰ পিছত আকৌ গৰম হ'ব ধৰে, ৱাৰ্ম আপ হৈ যায়। আৰু ৱাৰ্ম আপ হৈ পেলাই again it starts moving in the form of north equatorial current. Fine.
Okay, so as you can see that actually হৈ কি আছে entire Atlantic Ocean tropical area easterlies বিলাক move হৈ আছে from east to west আৰু সেই easterly বিলাকে প্ৰথমতে ইয়াতে north equatorial current এটা create কৰিলে north equatorial currentৰ যিখিনি পানী গোটেই এনেকৈ ইফালে আহি গ'ল আহি পেলাই যেতিয়া খুন্দা খালে যিখিনি sloping area of South America তাৰ পৰা গৈ পেলাই the Central America যিখিনি গুৱাহাটীমালা হণ্ডুৰাছ এইখিনি এৰিয়া মেক্সিকো ইউকাটান পেনিনচুলা বুলি কোৱা যায় এইখিনি ইয়াৰ পৰা এনেকৈ পেলাই পানী এটা সোমাই আহে আহি পেলাই এইখিনি হ'ল ফ্লৰিডা এৰিয়া অফ USA আৰু ছাইডেদি যোনটো এইটো গৈ আছে কাৰেণ্ট সেইটো কোৱা যায় ফ্লৰিডা কাৰেণ্ট আৰু ৱেষ্ট ইণ্ডিজৰ ইষ্টাৰ্ণ ছাইডেদি যোনটো গৈছে পানী সেইটো কোৱা যায় এণ্টিলিজ কাৰেণ্ট এতিয়া এইখিনি এৰিয়াত গৈ পেলাই চাউথ ইষ্টাৰ্ণ পাৰ্ট অফ USA এণ্টিলিজ কাৰেণ্ট আৰু ফ্লৰিডা কাৰেণ্ট গৈ পেলাই জইন হৈ যায় আৰু জইন হৈ পেলাই ইয়াতে কি ফৰ্ম হৈছে দ্য গাল্ফ ষ্ট্ৰীম উইচ ইজ দ্য ষ্ট্ৰংগেষ্ট ৱাৰ্ম কাৰেণ্ট ওপৰৰ পৰা ইফালে পৰা লেব্ৰাডৰ চি আছে লেব্ৰাডৰ চিৰ পৰা যোনটো কাৰেণ্ট আহি আছে দ্যাট ইজ কল্ড দ্য লেব্ৰাডৰ কাৰেণ্ট ইয়াতে ফৰ্ম হৈ পেলাই আমি যোনটো কৈছিলোঁ এইখিনিতে এটা আইলেণ্ড আছে সেইটো আইলেণ্ড হ'ল নিউ ফাউণ্ডলেণ্ড আইলেণ্ড ন'ভা স্ক'চিয়া বহুত টাইড আহে এইখিনিতে ত' নিউ ফাউণ্ডলেণ্ড আইলেণ্ডৰ এই এৰিয়াখিনিত বহুতখিনি কুঁৱলী পৰে বা কুঁৱলী মানে গৰম পানী আৰু ঠাণ্ডা পানী মিক্স হয় আৰু মিক্স হোৱাৰ কাৰণে এটা ভাল কথা হয় এটা বেয়া কথা হয় ভাল কথা এইটো হয় যে ইয়াৰে পানীখিনি কুহুমীয়া হৈ থাকে না বহুত ঠাণ্ডা না বহুত গৰম সেইকাৰণে মাছৰ কাৰণে ভাল হয় গোটেইবিলাক মাছ গৈ পেলাই ইয়াতে জমা হয় চ' দিছ এৰিয়া বিকামছ ওৱান অফ দ্য ভেৰি গুড ফিচিং এৰিয়া অৰ ফিচিং গ্ৰাউণ্ড বাট এটা বেয়া কথা কি হয় ইয়াতে যে যিহেতুকে ফগি ৱেডাৰ হয় ফগি ৱেডাৰ হৈ যায় এইখিনি ফগ ফৰ্মেশ্যন হয় আৰু ফগ ফৰ্মেশ্যন আমি জানো নেভিগেশ্যনৰ কাৰণে বেয়া হয়তো ইনলেণ্ড নেভিগেশ্যন হওক বা এয়াৰ বা ইভেন ৱাটাৰ নেভিগেশ্যনৰ কাৰণে চ' ইয়াতে জাহাজবিলাকে দিগদাৰি পায় ইভেন টাইটানিক কলিজনো ওৱান অফ দ্য ৰিজন এইটো আছিলে এপাৰ্ট ফ্ৰম আইচবাৰ্গত খুন্দা খোৱা যোনটো ভিজিবিলিটি যোনটো ৰিডিউচ হৈ যায় সেইটোৰ কাৰণে আৰু তেতিয়া টেকন'লজি সিমান বেছি নাছিলে যে GPS ইউজ কৰি পেলাই তেতিয়া SOS চিষ্টেমে আছিলে তো যিয়ে নহওক এতিয়া ফগ ফৰ্মেশ্যন হোৱাৰ কাৰণে এটা নেভিগেশ্যনৰ কাৰণে প্ৰব্লেম হয় ছেইলাৰ্ছৰ কাৰণে জাহাজৰ কাৰণে এটা প্ৰব্লেম এটা হয় তাৰ বাহিৰে যেতিয়া এই পানীখিনি আগুৱাই যায় আগুৱাই গৈ পেলাই নৰ্থ এটলাণ্টিক ড্ৰিফ্ট ফৰ্ম হয় ইয়াতে আৰু এই নৰ্থ এটলাণ্টিক ড্ৰিফ্টটোৱে কি কৰে গৰম পানীখিনি আকৌ এইফালৰ পৰা আগুৱাই লৈ যায় আকৌ এইটো ছাইডৰ পৰা ইষ্ট গ্ৰীণলেণ্ড কাৰেণ্ট এটা আহে ইষ্ট গ্ৰীণলেণ্ড কাৰেণ্টটো কি হয় এটা কোল্ড কাৰেণ্ট হয় ইষ্ট গ্ৰীণলেণ্ড কাৰেণ্ট চ' ইষ্ট গ্ৰীণলেণ্ড কাৰেণ্টটো আকৌ খুন্দা মাৰে নৰ্থ এটলাণ্টিক ড্ৰিফ্টত আৰু খুন্দা মাৰি পেলাই আগুৱাই যায় আকৌ গোটেই যোনখিনি ব্ৰিটিছ আইলছ সেইখিনি ঘেৰাও কৰে আৰু সেইখিনিতে ৱাৰ্ম ৱাটাৰ থাকে আৰু সেইকাৰণে ব্ৰিটেইনৰ যোনটো ক্লাইমেট সেইটো বেষ্ট বুলি ধৰা যায় কাৰণ কিয় সিহঁতৰ মানে না বহুত গৰম হয় না বহুত ঠাণ্ডা হয় ইভেন ঠাণ্ডাৰ দিনতো সিমান বেছি ঠাণ্ডা নপৰে যদিও বৰফ পৰে মাজৰ এৰিয়াখিনি বা সিহঁতৰ পৰ্টছখিনি কোষ্টেল এৰিয়াখিনি অ'পেন হৈ থাকে সেইটো এটা ডাঙৰ এডভান্টেজ ফৰ ব্ৰিটেইন আৰু এই যিখিনি গৰম পানী সেইখিনি আগুৱাই যায় গৈ পেলাই ইয়াতে কি ফৰ্মেশ্যন হয় নৰৱেজিয়ান কাৰেণ্ট fine which again keeps this area lukewarm Sargassoti ahi aso ami don't put the cart in front of the horse we are going sequentially so প্ৰথমতে Sargassoti বুজি পালে বুজাই দিলে কাৰেণ্ট কেনেকৈ বুজিম প্ৰথমতে কাৰেণ্ট চাই লওঁ তাৰপিছত Sargassoti চাম and হৃদয় salinity কোনখিনি বুজি পোৱা নাই
can you be specific about salinity? আমাক বহুত ডিটেইলত নালাগে, এইটো প্ৰিলিমছ ক্ৰেছ কোৰ্ছ হয়, আমি সেইকাৰণে আমি মেইনছৰ কাৰণে পঢ়া নাই ইয়াতে, চ' সেইকাৰণে আমাৰ বহুত ডিটেইলত আমাক নালাগে, আৰু এনেও APSC salinity বহুত ডিটেইলত নুসুধে। আমি খালি এইখিনিয়ে মনত ৰাখিলে হ'ল যে আমাৰ ল' salinity পৰা হাই salinity-লৈকে অ'চেন কাৰেণ্ট মুভ কৰে। That's it. Right? So now coming to the forward, আকৌ আগুৱাই গৈ পেলাই এইখিনিতে কি হৈ যায়, এই পানীখিনি ঠাণ্ডা হৈ যায়, and that is what is called as the canary current. আৰু canary current গৈ পেলাই আকৌ যিখিনি ইকুৱেটৰিয়েল এৰিয়া পাই পেলাই এইখিনি আকৌ they will form the north equatorial current, and then it will continue. Southত কি হৈ আছে, south equatorial current is getting formed because of the southeasterlies, আৰু এইখিনিত আহি পেলাই this part of Brazil is called the Cape São Roque area. যোনখিনি conical portion হয়। So Cape São Roque আহি পেলাই যেতিয়া সাউথ ইকুৱেটৰিয়েল কাৰেণ্টটো হিট কৰাৰ পিছত স্প্লিট হৈ যায়, আৰু স্প্লিট হৈ পেলাই ইয়াতে এটা হ'ল কাউণ্টাৰ ইকুৱেটৰিয়েল কাৰেণ্ট ফৰ্ম কৰে, আৰু এটা হ'ল ব্ৰাজিল কাৰেণ্ট ফৰ্ম কৰে। তো ব্ৰাজিল কাৰেণ্টটোৱে গৈ পেলাই আকৌ তলৰ পৰা, এইটো হ'ল ফকলেণ্ড আইলেণ্ড, তো ইয়াৰ পৰা এটা ফকলেণ্ড কাৰেণ্ট এটা আহি আছে which is a cold current, and ইয়াতে হিট কৰি পেলাই again it will lose its energy and then its heat, and after that it will move as a part of west wind drift, which is continuously moving throughout the southern ocean from Pacific Ocean to Atlantic Ocean, Atlantic পৰা Pacific, Atlantic পৰা Indian Ocean, আকৌ Indian Ocean পৰা আকৌ ইফালে Pacific Ocean, তো গোটেই ঘূৰি আছে। সেই যোনটো কাৰেণ্ট সেইটো কোৱা যায় ৱেষ্ট উইণ্ড ড্ৰিফ্ট, কাৰণ কিয় গোটেইকেইখন সাগৰ ওপৰততো কানেক্টেড নাই, বাট তলে তলে যোনটো চাউদাৰ্ণ অ'চেন বুলি কোৱা যায়, চাউদাৰ্ণ অ'চনেদি কানেক্টেড হৈ আছে। আৰু সেই যোনটো কাৰেণ্ট কণ্টিনিউছলি যোনটো ৱেষ্টৰ পৰা ইষ্টলৈকে, আমি অলপ আগতে কৈছিলোঁ ডেট এইখিনি এৰিয়াত ৱেষ্টাৰ্লি বেল্ট আছে, ৱেষ্টাৰ্লি উইণ্ডছ আছে, আৰু সেই ৱেষ্টাৰ্লি উইণ্ডছখিনিয়ে কি কৰিব, বতাহটোক ৱেষ্টৰ পৰা ইষ্টলৈকে লৈ যায়, সেইটো ৱেষ্ট উইণ্ড ড্ৰিফ্ট বুলি কোৱা যায়। The part of the west wind drift which lies in Atlantic Ocean is called as the South Atlantic Drift. বুজিছো? তাৰপিছত গৈ পেলাই ইয়াৰে এটা পৰ্চন ওপৰৰ ফালে আহি যায়, that is what is called as the Benguela current, and then again Benguela current moves as a part of South Equatorial current. তো যোনটো এতিয়া তুমি সুধি আছিলা যে সাৰ্গাছো চি কি হৈ আছে, তো এতিয়া নৰ্থ এটলাণ্টিক অ'চনত এই পৰ্চনখিনিত যিহেতুকে গাল্ফ ষ্ট্ৰীম যোনটো চাৰ্কুলেশ্যন, যোনটো জাৰ, সেইটো বহুত ষ্ট্ৰং জাৰ হয়, বহুত ষ্ট্ৰং চাৰ্কুলেশ্যন হয়, সেইকাৰণে ইয়াতে মাজৰ পানীখিনি কি হৈ যায়, লকড আপ হৈ যায়, অলপমান এইখিনিতে ফচি যায়। আৰু সেইটো কাৰণে ইয়াতে কি হয়, কিছুমান উইড গ্ৰ' হয়, আৰু সেই উইডটোক পোৱা যায় সাৰ্গাছম। তো সাৰ্গাছম উইডটো ইয়াতে গ্ৰ' হোৱাৰ কাৰণে এই এৰিয়াখিনিক কি বুলি কোৱা যায়, সাৰ্গাছো চি। তো বহুতবাৰ প্ৰিলিমছত সোধে that only sea without any border, without any land connectivity. Fine. So actually it is sea নহয় হেনেকে, but still because of its uniqueness, it has been called as a sea because of the availability of abundance of this sargassum weed, and সেইটো কাৰণে এইখিনি sargasso sea বুলি কয়, but that is also asked that only sea without any land border. So সেইটো হ'ল আমাৰ sargasso sea.
navigation আকৌ problem create কৰে কাৰণ North Atlantic Ocean from traffic from transport point of view one of the busiest oceanic route বুলি ধৰা যায় because ইফালে আছে USA Canada ইফালে আছে entire Europe so this is the busiest sea route বুলি ক'ব পাৰোঁ North Atlantic Ocean আৰু North Atlantic Ocean মাজতে আছে Sargasso Sea so lot of ships get stuck the propellers stop working and বহুত by accidents হৈছে এনেকে মানে উল্টিও যায় কেতিয়াবা জাহাজ so সেইটোৰ কাৰণে this area has become famous right so that is about the Sargasso Sea and these are the currents in the Atlantic Ocean ইয়াতে য'ত cold current আছে যেনেকে for example এফালে Canary current আছে আৰু suppose এইখিনি area then Africa এই portion খিনি then এইখিনি area আমি জানো যে য'ত warm current থাকিব তাতে কি হ'ব পানীখিনি যদি গৰম হৈ থাকে তেতিয়াহ'লে বতাহখিনি গৰম হ'ব গৰম বতাহটো সদায় ওপৰলৈ যাব তো য'ত warm current থাকে তাতেতো বৰষুণ হ'ব warm current থাকিলে কি হৈ যাব সেইখিনিতে বৰষুণ হ'ব এগ্ৰিকালচাৰ হ'ব হিউমেন সেটেলমেন্ট বেছিকে হ'ব তো ইফালে warm current আছে গালফ ষ্ট্ৰীম আছে এন্টিলিজ আছে ফ্লৰিডা আছে ব্ৰাজিল কাৰেণ্ট আছে so এইটো সাইডে এমাজন নদী আছে সবতকে ডাঙৰ এফালে মিছিছিপি আছে মিজুৰি আছে টেনেসি নদী আছে এনেকে পেলাই these are important rivers North America আৰু এইটো সাইডে যেহেতুকে বেংগুইলা কারেন্ট আছে which is a cold current আৰু ইফালে আছে Canary current so this supports majorly Sahara এইখিনি এরিয়াত কি আছে নামিব ডেজার্ট আৰু এইখিনি এরিয়াত আছে কালাহারি so ocean currents কেনেকে এফেক্ট কৰিব পাৰে যদি warm ocean current থাকে তেতিয়াহলে এইখিনি এরিয়াত গ্ৰীনাৰী থাকিব আৰু যদি cold ocean current থাকে তেতিয়াহলে সেইখিনি এরিয়াত ডেজার্টিফিকেশন হোৱাৰ স্কোপ বেছিকে আছে right so these are the important currents of the Atlantic Ocean so here you can just read through the warm currents in the Atlantic Ocean কি কি আছে the north equatorial current it flows from east to west between 5 to 20 degree north latitudes and after leaving the west coast of Africa as it reaches the east coast of South America it splits into two branches and one branch called Antilles current moves along the coast of West Indies and the other branch is diverted into the Caribbean Sea. তাৰপিছত আছে আমাৰ South Equatorial Current. It flows south of equator within 0 to 12 degrees south latitude in between the coast of Africa and South America. After reaching east coast of Brazil, one portion forms counter equatorial current and the other Brazil current. Gulf Stream, আমি অলপ আগতে চাই আহিছো. It starts from the Gulf of Mexico as Florida current and carries the warm water into the colder latitudes. It joins the Labrador cold current near Newfoundland, Canada, making it a good fishing ground. और সেইখিনি এৰিয়াৰ নামটো কি Grand Bank. Brazil current, it is again a warm current moving south along the coast of Brazil. It joins the Falkland cold current near Bahia Blanca, making it a good fishing ground. Norwegian current or North Atlantic drift. Norwegian current takes water towards the coast of Norway, allowing its coast to be operational throughout the year. এইখিনি আমি just এতিয়া discuss কৰি আহিছো already. Cold currents কোনখিনি আছে আমাৰ just অলপ আগতে চালো Canary current. So it flows south along the western coast of North Africa between Madeira and Cape Verde and gradually it merges with the North Equatorial current. So আমি এইটো ক'ব পাৰো it
supports desertification in western Spain and West Africa. বুজিছো তাৰপিছত হ'ল আমাৰ লেব্ৰাডৰ কাৰেণ্ট which is again the strongest cold current বুলি কৈ আছিলোঁ আমি North Atlantic. It flows from Baffin Bay and Davis Strait towards the south. It brings cold water from the polar zone and moves along the coast of Greenland, meets with the warm Gulf Stream near Newfoundland, making it a good fishing ground again. Benguela current, it flows northwards along the western coast of Africa. It carries cold waters from sub-Antarctic surface water and mixes with the south equatorial current. Now coming to the currents in the Pacific Ocean. So Pacific Ocean কি হৈ আছে same, it's more simpler as compared to Atlantic Ocean because ইয়াতে এনেকুৱা sargasso sea নিচিনা এনেকুৱা একো formation নহয়. Because this is comparatively not as strong gyre as the Gulf Stream gyre. So ইয়াতে কি হৈ আছে আকৌ same equatorial easterlies বিলাক আহি আছে আৰু সেইটোৱে north equatorial current form কৰি আছে north of equator, south equatorial current form কৰি আছে south of equator. আকৌ এই নৰ্থ ইকুৱেটৰিয়েল কাৰেণ্টটো আহি পেলাই ইয়াৰ পৰা স্প্লিট হৈ যায়, এটা পৰ্চন গুচি যায় নৰ্থৰ ফালে টু ফৰ্ম দ্য কুৰ'চিঅ' কাৰেণ্ট আৰু এটা পৰ্চন গুচি যায় টু ফৰ্ম দ্য কাউণ্টাৰ ইকুৱেটৰিয়েল কাৰেণ্ট, ইকুৱেটৰৰ মাজেদি ইকুৱেটৰৰ ওপৰেদি কাউণ্টাৰ ইকুৱেটৰিয়েল কাৰেণ্ট. সাউথ ইকুৱেটৰিয়েল কাৰেণ্টটো গৈ পেলাই ইষ্ট অষ্ট্ৰেলিয়ান কাৰেণ্ট হৈ যায়, ইষ্ট অফ অষ্ট্ৰেলিয়া, আৰু চেম এটা পৰ্চন গুচি যায় টু ফৰ্ম দ্য counter equatorial current. So this is the west wind drift যোনটো ইফালৰ পৰা আহি আছিলে. And as a part of the west wind drift এইফালে এটা portion আকৌ পেৰু হৈ পেলাই সাইডেদি এনেকে পেৰু চিলি হৈ পেলাই ওপৰৰ ফালে যায়, that is southৰ পৰা নৰ্থলৈকে গৈ আছে. And that current is again an important current called as the Humboldt current or Peru current বুলিও কয়. So this Humboldt and Peru current is again, as we discussed in the previous slide, that cold current or zero cold current source. So it supports again one of the longest deserts of the world, that is here the Atacama. Fine. So Peru juntu Atacama desert আছে, coastline তে আছে, coastal area তে আছে, but তথাপিও desert এই কাৰণে কাৰণ কি ইয়াতে cold current আছে আৰু সেই কাৰণে বতাহটো ওপৰলৈ নাযায়, তো বৰষুণ নহয়. This is one of the main reason that supports the Atacama desert. Fine. এতিয়া ইয়াৰ পৰা কুৰ'চিঅ' কাৰেণ্টটো ওপৰৰ ফালে যায়, কুৰ'চিঅ' কাৰেণ্ট যোৱাৰ পিছত এফালে যিখিনি ৰাছিয়াৰ যিখিনি পৰ্চন আছে, কামচাটকা পেনিনচুলা বুলি কয় এইখিনি, তো ইয়াতে কিছুমান সৰু সৰু আইলেণ্ড আছে কল এজ কুৰিল আইলেণ্ড. তো কুৰিল আইলেণ্ডৰ চাইডেদি এটা ঠাণ্ডা পানী এটা এফালে আহি যায়, that is called as কুৰিল কাৰেণ্ট. আৰু এইফালৰ পৰা বেৰিং ষ্টেটৰ পৰা এটা ঠাণ্ডা পানী এইটো চাইডে আহে, that is called as the ওয়াশিঅ' কাৰেণ্ট. তো এই কুৰিল কাৰেণ্ট আৰু ওয়াশিঅ' কাৰেণ্টে জইন হৈ পেলাই it merges with the কুৰ'চিঅ' কাৰেণ্ট, আৰু তাতে যেনেকৈ নিউফাউণ্ডলেণ্ড আইলেণ্ডৰ সেইখিনিতে ফিচিং গ্ৰাউণ্ড হৈছিলে, ইয়াতে কি হৈছে জাপানৰ কাষত এই কুৰ'চিঅ' কাৰেণ্ট আৰু এইফালে ওয়াশিঅ' কাৰেণ্ট মাৰ্জ হৈ পেলাই আকৌ ফগ ফৰ্মেশ্যন কৰে, নেভিগেশ্যনৰ কাৰণে প্ৰব্লেম, বাট again it becomes very good area for fishing purpose. So another very good area for fishing is this area. ইয়াৰ পৰা আকৌ নৰ্থ পেচিফিক ড্ৰিফ্ট
এইফালে আগুৱাই যায়। চ' নৰ্থ পেচিফিক ড্ৰিফ্ট আগুৱাই গৈ পেলাই কি হয়, এইফালে এলাস্কাৰ এইটো চাইডে এটা ঘূৰিব ধৰে। That also becomes a warm current because of friction, কাৰণ কি ইয়াতে এটা ষ্ট্ৰং সৰু চাই এটা জায়াৰ এটা ফৰ্মেশ্যন হয়, চাৰ্কুলেশ্যন। আৰু তাৰপিছত পানীখিনি আগুৱাই গৈ পেলাই এইটো চাইডে কেলিফৰ্নিয়ান কাৰেণ্ট হিচাপে এইফালে আগুৱাই যায়, আৰু এই কেলিফৰ্নিয়ান কাৰেণ্টটো কি হয়, ক'ল্ড কাৰেণ্ট। আৰু এই কেলিফৰ্নিয়ান কাৰেণ্টটোৱে আকৌ ৱেষ্টাৰ্ণ পাৰ্ট অফ নৰ্থ আমেৰিকা, লছ এঞ্জেলিছ, ছেন ফ্ৰান্সিস্কো, কেলিফৰ্নিয়া, এইখিনি যিখিনি এৰিয়া, সেই এৰিয়াখিনিক ড্ৰাই কৰি তোলে। চ' ৱেষ্টাৰ্ণ পাৰ্ট অফ নৰ্থ আমেৰিকা, নৰ্থ চেণ্ট্ৰেল এণ্ড চেণ্ট্ৰেল আমেৰিকা, হণ্ডুৰাছ, মেক্সিকো, ইয়াৰে যিখিনি ৱেষ্টাৰ্ণ ছাইড সেইখিনি ড্ৰাই হয়, ডেজাৰ্টিফাইড হয়। ইয়াতে ডেজাৰ্টছ লাইক মহাৱে ডেজাৰ্ট, সোনোৰান ডেজাৰ্ট, ফাইন, কেলিফৰ্নিয়ান ডেজাৰ্ট, এইবিলাক ডেজাৰ্ট আছে এইখিনিতে। And that is because these deserts are again supported by or formed by the Californian current. আকৌ Californian current to আহি পেলাই যদি ইকুৱেটৰত লগ লাগে, ইকুৱেটৰত লগ লাগি পেলাই আকৌ it becomes part of the North Equatorial current. That is how this entire যায়। আকৌ ইয়াতে clockwise as you can see circulation এটা form হৈ আছে, আৰু southত কি হৈ আছে, anti clockwise circulation এটা form হৈ আছে। আৰু but যেনেকে this distance is very very large, almost like 7,000 nautical miles. It's huge distance, almost 3খন ইণ্ডিয়ান অ'চন আহি যাব অকল পেচিফিক অ'চনৰ মাজত ভিতৰত। তো সেইকাৰণে ইমান ডিষ্টেঞ্চ যেতিয়া ট্ৰেভেল কৰিব, দেন দ্য স্পীড বিকামছ আ বিট শ্লোৱাৰ। চ' ইট ইজ নট ভেৰি ষ্ট্ৰং the current, water current, which is moving from this side to this side, as compared to the north equatorial current in the Atlantic Ocean. The north equatorial current as well as the south equatorial current in the Pacific Ocean is comparatively weak. So সেইটো কাৰণে এই জায়াৰটো মানে অলপমান উইক হৈ যায়, এইফালেও মানে জায়াৰটো উইক হৈ যায়। আৰু এগেইন পেচিফিক অ'চনৰ ইষ্টাৰ্ণ চাইডে আমি কোল্ড কাৰেণ্ট পাওঁ, যেনেকৈ কেলিফৰ্নিয়ান কাৰেণ্ট আছে, হাম্বুৰ্গ কাৰেণ্ট আছে। বাট ৱেষ্টাৰ্ণ চাইডে কি আছে, কুৰ'চিঅ' কাৰেণ্ট আছে, ইষ্ট অষ্ট্ৰেলিয়ান কাৰেণ্ট আছে। চ' এইবিলাক ৱাৰ্ম কাৰেণ্ট হয়। আৰু যিহেতুকে পানীখিনি গৰম হয়, চ' অভিয়াছলি বতাহখিনিকো ওপৰত অলপ গৰম কৰি তুলিব, আৰু গৰম বতাহটো ওপৰত যাব, আৰু যেতিয়া ওপৰত যাব কণ্ডেনচেশ্যন হ'ব, ক্লাউড ফৰ্মেশ্যন হ'ব, আকৌ প্ৰেচিপিটেশ্যন হ'ব। চ' সেইকাৰণে এইটো চাইডে বৰষুণ হয়, আৰু সেইকাৰণে ইষ্ট এছিয়া ইজ গ্ৰীণ, মইষ্ট, ভেজিটেটেড, পপুলেটেড, এগ্ৰিকালচাৰ। তো এইখিনি এৰিয়াত বৰষুণ হয়, আৰু ইফালে অষ্ট্ৰেলিয়াৰ ইষ্টাৰ্ণ চাইডত বেছিকৈ বৰষুণ হয়। চ' অষ্ট্ৰেলিয়াৰ ৱেষ্টাৰ্ণ চাইডে অলপ ড্ৰাই ডেজাৰ্টিফাইড হৈ থাকে, বাট ইষ্টাৰ্ণ চাইডে সেইখিনিত অলপমান বৰষুণ বেছিকৈ হয়। কিহৰ কাৰণে হয়? বিকজ অফ ইষ্ট অষ্ট্ৰেলিয়ান কাৰেণ্ট। চ' অ'চিয়ান কাৰেণ্টছে সদায় হিউমেন পপুলেশ্যন, এগ্ৰিকালচাৰ, ফৰেষ্ট, ৱাইল্ড লাইফ, ক্লাইমেট, কোষ্টেল ক্লাইমেট, নেভিগেশ্যন, এইবিলাক চব এফেক্ট কৰে। নেভিগেশ্যন কেনেকৈ এফেক্ট কৰিব? যদি ইকুৱেটৰত যদি আছোঁ, তেতিয়াহ'লে ইষ্টৰ পৰা ৱেষ্টলৈকে যদি আমি আহোঁ, তেতিয়াহ'লে ইট বিকামছ মোৰ ইজিয়াৰ। বাট যদি ৱেষ্টৰ পৰা ইষ্টলৈকে যদি আমি যাব খোজোঁ, তেতিয়াহ'লে ইট বিকামছ মোৰ ডিফিকাল্ট। কাৰণ কিয়, এলং উইথ দ্য অ'চিয়ান কাৰেণ্ট যাবৰ কাৰণে ইজিয়াৰ হৈ যায়, বাট এক্ৰছ দ্য অ'চিয়ান কাৰেণ্ট যাবৰ কাৰণে ডিফিকাল্ট হৈ যায়। আৰু আগতে যেতিয়া চেইল অপাৰেটেড শ্বিপ আছিলে, যেতিয়া পালতৰা নাও যেতিয়া আছিলে, তেতিয়াতো আৰু ডিফিকাল্ট হৈ গৈছিলে। কাৰণ কিয়, বতাহ আৰু পানী দুইটা যদি এক্ৰছ যায়, যদি মানে আমি উল্টাকৈ যাব লাগে, তেতিয়াহ'লে বহুত দিগদাৰী হৈ যায়। মানে ব্ৰহ্মপুত্ৰত ধুবুৰীৰ পৰা ডিব্ৰুগড় যাব দিগদাৰী হ'ব, ডিব্ৰুগড়ৰ পৰা ধুবুৰী আহিব সহজ হ'ব, সেনেকুৱা। বাট আজিকালি যিহেতুকে টেকন'লজি ইম্প্ৰুভ হৈ গৈছে, আজিকালি চেইল অপাৰেটেড শ্বিপ নাই, আজিকালি ডিজেল অপাৰেটেড, নিউক্লিয়াৰ অপাৰেটেড আহি গৈছে, চ'লাৰ অপাৰেটেড আহি গৈছে। তো সেইকাৰণে আজিকালি সিমান এইটো এটা হেৰি নহয়, প্ৰব্লেম নহয়। বাট তথাপিতো ফুৱেল কনজাম্পশ্যন বেছি হ'ব when you are going from opposite direction of an ocean current. Fuel consumption বেছি হ'ব, time consumption obviously অলপ বেছি হ'ব। আৰু along the ocean current যদি যাওঁ আমি, তেতিয়াহ'লে fuel consumption, time consumption কম হ'ব। That is again advantage. So
warm currents of Pacific Ocean কি কি আছে? The North Equatorial Current, so North Equatorial Current originates from the Rivera Islands west of Mexico due to trade winds and flows towards the Philippines, covering a distance of more than 12,000 kilometers. Fine. So it gets divided into two, and the northern branch joins the Kuroshio current, and the southern branch abruptly turns and forms the Pacific counter current. Counter current মানে ইকুৱেটৰৰ যিখিনি এৰিয়া য'ত ডলড্ৰাম আছে সেইখিনি এৰিয়া তাতে বতাহ এনেকৈ নাই, এফালে কাৰণ কৰিঅলিছ জিৰ' হৈ আছে এইখিনিতে, তো সেইকাৰণে এই এৰিয়াখিনিত অলপ ভেকিউম টাইপ হৈ আছে, তো সেইকাৰণে ইয়াৰ পৰা কাউণ্টাৰ কাৰেণ্ট এটা দুইফালৰ পৰা ফৰ্ম হয় এলং দ্য ইকুৱেটৰ. So next is South Equatorial Current. South Equatorial Current to কি হয়? It originates due to the action of trade winds from east to west. It is stronger than the North Equatorial Current comparatively, কারণ কি more broader হয় southern part of the ocean. It is further divided into many branches due to the presence of many islands and uneven surface topography. Kuroshio current, warm ocean current flowing in northeasterly direction up to 30° north latitude, meets Oyashio cold current of the Kuril Islands. So etu ami eimatro discuss kori ahisu. Then we have East Australian current. East Australian current east of Australia, again a warm current flowing southward along the eastern coast of Australia. Cold currents কি কি আছে আমাৰ? Oyashio আছে. Oyashio যোনটো আমি অলপ আগতে চালো originates from the Bering Strait, North Pole পৰা যিখিনি Bering Strait যোনটো strait মানে কি এটা narrow water body which connects two large water bodies. So Bering Strait connects the Arctic Ocean with the Pacific Ocean. So Bering Strait through the এনেকে পেলাই southward movement eta hoy ase cold water, and that is what is known as the Oyashio current. It meets with the Kuroshio warm current again near that Kuril Islands. তাৰপিছত Californian current আছে. Californian current flowing towards south along the western coast of USA between 48° north and 23° north, and has desiccating effect which leads to the formation of Mojave and Sonoran desert. So এইখিনি এৰিয়াত আমি যে কৈছোঁ Mojave, Sonoran desert, এইবিলাক Californian desert, এইবিলাক কেনেকৈ ফৰ্ম হৈছে? এইবিলাক ফৰ্ম হৈছে because of the Californian current. Peru current, যোনটোৰ আন এটা নাম কি হয়? Humboldt current. So Alexander Humboldt was a German geographer যাৰ নামত এইটো থোৱা গৈছে. Peru current is the best studied ocean current of the Pacific Ocean. Alexander von Humboldt 1802 noted the details of the Peru current. Hence it is also known as the Humboldt current. It flows north along the west coast of South America carrying cold water. So South Pole পৰা ঠাণ্ডা পানী এনেকৈ পেলাই along the Arctic from the fringe areas of the from the fringe areas of the Antarctic ice sheets, তাৰ পৰা লৈ পেলাই ঠাণ্ডা পানী এনেকৈ ওপৰ ফালে নৰ্থৰ ফালে আহি থাকে, and it's one of the very strong again cold current. Alaska current is again originating near Alaska and flowing south to meet the North Pacific current. Then west wind drift is an easterly moving drift in the Pacific Ocean extending from Tasmania to the South American coast. Tasmania into সৰু island আছে অষ্ট্ৰেলিয়াৰ তলত, সেইখিনি হ'ল Tasmania, নিউজিলেণ্ডৰ এইটো চাইডে ৱেষ্টৰ চাইডে. It is a cold current. The speed of the drift is greater than under the influence of roaring 40s.
বুজিছো? Now coming to the currents in the Indian Ocean. So Indian Ocean is a ক'ব গ'লে হাফ অ'চেন বুলি কোৱা যায়, এনক্ল'জ অ'চেন, কাৰণ কি ইয়াতে ইণ্ডিয়ান অ'চেনৰ চাউথ পলৰ লগতো কানেক্টেড আছে বা নৰ্থ পলৰ লগত কানেক্টিভিটি নাই, সেইকাৰণে ট্ৰাইংগুলাৰ শ্বেপ হাফ অ'চেন বুলি ধৰা যায়। আৰু ওপৰ ফালে আইলেণ্ড বহুত আছে, ইণ্ডিয়ান পেনিনচুলা বহুতখিনি এক্সটেণ্ড হৈ গৈছে, সেইকাৰণে ইয়াৰে মেইন যোনটো কেৰেক্টাৰিষ্টিক ইণ্ডিয়ান অ'চেন কাৰেণ্টছৰ সেইটো হ'ল কি ইয়াতে নৰ্থ ইকুৱেটৰিয়েল কাৰেণ্ট ফৰ্মেই নহয়, ইয়াতে খালি চাউথ ইকুৱেটৰিয়েল কাৰেণ্ট ফৰ্ম হয়। There is no north equatorial current in the northern part of Indian Ocean. So northern part of Indian Ocean কোনে dominate কৰে? The monsoon currents dominate কৰে। Right? So ইয়াতে show কৰা গৈছে, that is both summer as well as in winter. The current pattern in summer month, গৰমৰ দিনত কেনেকুৱা হ'ব? তো গৰমৰ দিনত আমি ওপৰৰ ফালে যদি চাওঁ তেতিয়াহ'লে সাউথ ৱেষ্ট মনচুন আহি আছে, আৰু সাউথ ৱেষ্ট মনচুনে কি ক্ৰিয়েট কৰে? পানীটো এনেকৈ পেলাই যায় along the shore, towards the shore, আৰু এইটো কোৱা যায় সাউথ ৱেষ্ট মনচুন কাৰেণ্ট বা ড্ৰিফ্ট। সাউথ ৱেষ্ট মনচুন কাৰেণ্ট বা মনচুন ড্ৰিফ্ট বুলিও কয়, অলমষ্ট দ্য চেম থিং। আৰু সাউথৰ ফালে কি আছে? সাউথৰ ফালে মানে সাউথ ইণ্ডিয়ান অ'চেনত গৰমৰ দিনত সাউথ ইকুৱেটৰিয়েল কাৰেণ্ট আহি আছে, আৰু এই সাউথ ইকুৱেটৰিয়েল কাৰেণ্টটোৱে গৈ পেলাই আফ্ৰিকাৰ ইষ্টাৰ্ণ কোষ্টত যেতিয়া খুন্দা মাৰিব, খুন্দা মাৰি পেলাই ইয়াতে এখন কাণ্ট্ৰি আছে মোজাম্বিক, আৰু মোজাম্বিক আৰু ইফালে মেডাগাস্কাৰৰ মাজত এইখিনি এৰিয়াত দিছ চেনেল ইজ কল্ড এজ মোজাম্বিক চেনেল। চ' মোজাম্বিক চেনেলৰ মাজেদি এনেকৈ পেলাই এটা কাৰেণ্ট গৈ আছে, দেট ইজ কল্ড এজ মোজাম্বিক কাৰেণ্ট। Again, which is a warm current. ইকুৱেটৰৰ পৰা যেতিয়া পানীটো যায় অবভিয়াছলি এইবিলাক চব ৱাৰ্ম কাৰেণ্ট হ'ব, আৰু ইকুৱেটৰলৈকে নৰ্থ পল বা চাউথ পলৰ পৰা যোনবিলাক কাৰেণ্ট আহিব সেইবিলাক কোল্ড কাৰেণ্ট হ'ব। ত' মোজাম্বিক কাৰেণ্ট এইটোৱে আগুৱাই গৈ পেলাই কি হৈ যায় এলং সাউথ আফ্ৰিকা, ইট ইজ কল্ড এজ দিছ ইজ কেপ আগুলহাছ বুলি কয় সেইখিনি, যেনেকৈ কেপ টাউন এৰিয়া যিখিনি হয় সেই এৰিয়াখিনিৰ নাম হ'ল কেপ আগুলহাছ, আৰু সেইখিনি এৰিয়াত এইখিনিৰ নাম হ'ল আগুলহাছ কাৰেণ্ট। সেই আগুলহাছ কাৰেণ্টটো গৈ পেলাই আকৌ ইফালৰ পৰা আমি যে কৈছিলোঁ ৱেষ্ট উইণ্ড ড্ৰিফ্টটো আহি আছে, কণ্টিনিউৱাছ এটা পানী এইটো চাইডৰ পৰা আহি আছে, এটলাণ্টিক অ'চনৰ পৰা ইণ্ডিয়ান অ'চনলৈকে আহিছে, আকৌ ইণ্ডিয়ান অ'চনৰ পৰা সাউথ অফ অষ্ট্ৰেলিয়াৰ সাউথৰ পৰা সাউথেদি আকৌ পেচিফিক অ'চন গুচি যাব, আকৌ পেচিফিক অ'চনৰ পৰা আৰ্জেণ্টিনাৰ সাউথেদি আকৌ এটলাণ্টিক অ'চন আহি যাব, এনেকৈ ঘূৰি আছে। ত' দিছ ইজ এগেইন ৱেষ্ট উইণ্ড ড্ৰিফ্ট, and the part of the west wind drift which is lying again in the Indian Ocean is called the South Indian Ocean drift. ইয়াৰে এটা পৰ্চনটো আমি ক'লোঁ যে অষ্ট্ৰেলিয়াৰ তলেদি পেচিফিক অ'চন গুচি যায়, এটা পৰ্চন ওপৰৰ ফালে আহি যায়, that is called as West Australian current. ইয়াতে লিখা আছে এইটো West Australian current. West Australian current আকৌ কি কাৰেণ্ট হয়? ঠাণ্ডা, cold current. And that is why অলপ আগতে আমি কৈছিলোঁ যে পেচিফিক অ'চন যদি আমি চাওঁ তেতিয়াহ'লে অষ্ট্ৰেলিয়াৰ ইষ্টৰ চাইডে কি আছে? ৱাৰ্ম কাৰেণ্ট আছে, আৰু ইণ্ডিয়ান অ'চন যদি আমি চাওঁ তেতিয়াহ'লে অষ্ট্ৰেলিয়াৰ ৱেষ্টৰ চাইডে আছে কোল্ড কাৰেণ্ট, আৰু এই কোল্ড কাৰেণ্টটো আকৌ কি কৰিব? হাই প্ৰেছাৰ এটা ক্ৰিয়েট কৰি দিব, আৰু সেইকাৰণে অলপ আগতে যে আমি কৈছিলোঁ যে অষ্ট্ৰেলিয়াৰ ৱেষ্টৰ ফালে
কি আছে ডেজার্ট পপুলেশ্যন ডেন্সিটি বহুত কম মেক্সিমাম পপুলেশ্যন ব্ৰিছবেন কেনবেৰা সিডনী মেলবৰ্ণ এডিলেড পাৰ্ট যিমান চিটিজ আছে মষ্টলি ইন দ্য ইষ্টাৰ্ণ চাইড এণ্ড চাউদাৰ্ণ পাৰ্ট সাউথ ইষ্ট এণ্ড ইষ্টাৰ্ণ চাইড ফাইন মোৰে ডাৰ্লিং ৰিভাৰ যিবিলাক যিবিলাক নদী আছে এইবিলাক ইষ্টাৰ্ণ চাইডে আছে গ্ৰীনাৰী ইষ্টাৰ্ণ চাইডে আছে ৱেষ্টাৰ্ণ চাইডে এনেকুৱা ইম্পৰ্টেণ্ট চিগনিফিকেণ্ট নদীও নাই আৰু সেনেকৈ পেলাই টাউনশ্বিপ নাই কুলগাৰ্ডি কালগুৰ্ডি এই দুখন মেইন টাউনশ্বিপ আছে ৱেষ্টাৰ্ণ চাইডত য'ত মাইনিং টাউন বুলি কোৱা যায় ইউৰেনিয়াম মাইন্স আছে আইৰণ অ'ৰ আছে কপাৰ আছে কোল আছে ফাইন তো এইখিনি হ'ল আমাৰ ৱেষ্টাৰ্ণ অষ্ট্ৰেলিয়াৰ যিখিনি পাৰ্ট আকৌ আগুৱাই গৈ পেলাই এই ৱেষ্ট অষ্ট্ৰেলিয়ান কাৰেণ্টটো গৈ পেলাই সাউথ ইকুৱেটৰিয়েল কাৰেণ্টৰ লগত জইন হৈ যায় আকৌ কৰিয়লিছৰ কাৰণে লেফ্ট বেণ্ড হৈ গৈ আছে আৰু সেনেকৈ পেলাই যোনটো ইণ্ডিয়ান অ'চেনৰ চাউদাৰ্ণ যোনটো জায়াৰ সেইটোতো কমপ্লিট হৈ গৈছে বাট নৰ্দাৰ্ণ জায়াৰটো সেনেকৈ কমপ্লিট নহয় এইটো হ'ল গৰমৰ দিনত ঠাণ্ডাৰ দিনত কি হয় ছেইম থিং that is in the North Indian Ocean এতিয়া আমাৰ নৰ্থ ইষ্ট মনচুন চলি আছে তো নৰ্থ ইষ্ট মনচুন উইণ্ডছ আৰ অফ শ্ব'ৰ লেণ্ড টু চি হৈ আছে তো water is going out of this area in the northeasterly direction water in the form of current is going to move in the northern part of Indian Ocean আৰু সেইকাৰণে এইটোক কি বুলি কোৱা যায় নৰ্থ ইষ্ট মনচুন কাৰেণ্ট ফাইন তো এইটো টাইমত ইণ্ডিয়ান অ'চেনত কি চলি আছে নৰ্থ ইষ্ট মনচুন কাৰেণ্ট আৰু চাউথত ছেইম চাউথ ইকুৱেটৰিয়েল কাৰেণ্ট দিছ জায়াৰ উইল ৰিমেইন অলমষ্ট ছেইম অলপমান এতিয়া আৰু বেছি ষ্ট্ৰং হৈ যাব এইটো টাইমত অলপমান উইক হৈ থাকে কাৰণ কি এতিয়া নৰ্দাৰ্ণ উইণ্টাৰ মানে সাউদাৰ্ণ ছামাৰ চলি আছে ত' ছান ইজ দেয়াৰ চ' চাউথ ইকুৱেটৰিয়েল কাৰেণ্ট বিকাম মোৰ ষ্ট্ৰংগাৰ the Mozambique current, Agulhas current become more stronger. West wind drift, the West Australian current, আৰু বেছি ষ্ট্ৰং হৈ যাব চ' এই গোটেই জায়াৰটো কি হৈ যাব এতিয়া অলপমান ষ্ট্ৰং হৈ যাব ফাইন চ' these are the currents in the Atlantic Ocean. Now certain general analysis that why are the currents in the Indian Ocean is different than other currents. Here the same thing that we have just discussed, that in the northern hemisphere in the Indian Ocean it is confined to tropical zone only, and that too is divided by the Indian peninsula to form Arabian Sea and Bay of Bengal. So northern part of Indian Ocean khini highly fragmented হৈ আছে main division to Indian peninsula কৰিছে between Bay of Bengal and Arabian Sea তাৰ বাহিৰে যিমান আইলেণ্ড গ্ৰুপ আছে আন্দামান নিকোবৰ আইলেণ্ড গ্ৰুপ আছে এফালে শ্ৰীলংকা মাজতে পৰি যায় লক্ষদ্বীপ আছে মালদ্বীপ আছে সেচেলছ আছে চ' এই গোটেই আইলেণ্ডবিলাকে কণ্টিনিউটিটো মেইনটেইন কৰিব নিদিয়ে নৰ্থ ইকুৱেটৰিয়েল কাৰেণ্টৰ আৰু সেইকাৰণে যেতিয়া কণ্টিনিউটি মেইনটেইন নহয় অবভিয়াছলি উই কেনট কল ইট এজ এ কাৰেণ্ট এজ এ হোল So in summer, wind and current flows towards India. Hence, southwest monsoon current can move from Arabian Sea, from Arabia to India. In winter, wind and current flows towards Arabia. Hence, northeast monsoon current can move from India to Arabia. Just opposite direction of flow arm hoy jay. So this again gyre shown in the South Indian Ocean. So Agulhas current, a warm current that flows along the western boundary of South Indian Ocean. Agulhas current is formed when the South Equatorial current splits into two branches, one of which flows east of Madagascar. The two branches meet at the southern tip of Madagascar and then commonly referred to as the Agulhas current. Mozambique current, a warm surface current that flows between Mozambique and
the coast of western Madagascar along the Mozambique Channel. West Australian current, the west wind drift cold current flows from west to east across the South Indian Ocean in higher latitudes. One branch of this current turns north along the west coast of Australia and feeds the south equatorial current. This is a cold current. South equatorial current, an ocean current that flows east to west between the equator and about 20° south. Again, this is a warm current. So, general pattern of currents in all oceans. Due to rotation of Earth from west to east, two currents, one on each side of equator, are formed called north and south equatorial current. So this is the most primary current বুলি কওঁ প্ৰথমতে যোনটো পানীখিনি ডিস্টার্ব হৈছে কোনখিনি এৰিয়াত ইকুৱেটৰিয়েল এৰিয়াত so primary current বুলি ক'লে আমি among all the oceans of the world north and south equatorial current খিনি আমি primary current বুলি কওঁ water carried in form of equatorial currents tend to accumulate in western part of ocean or eastern coast of the continent so ইষ্টৰ পৰা ৱেষ্টলৈকে যেতিয়া পানীটো আহি আছে গৈ পেলাই ৱেষ্টৰ ফালে সাগৰৰ ৱেষ্টৰ ফালে আৰু কণ্টিনেণ্টৰ ইষ্টৰ ফালে গৈ পেলাই কি হ'ব জমা হৈ যাব এইখিনি একিউমুলেট হৈ যাব এতিয়া সেই একিউমুলেটেড পৰ্চনখিনি কি হ'ব আকৌ ডিষ্ট্ৰিবিউট হ'ব টু বেলেন্স দিছ counter equatorial current is formed between two equatorial currents from west to east so আকৌ এফালৰ পৰা এটা counter equatorial current এটা form হৈ যায় along the equator from west to east direction water at eastern coast of continent starts piling up and under influence of density gradient starts moving towards the middle latitude. So, আকৌ যে equatorial area খিনি জমা হৈ গ'ল আকৌ এফালে the middle latitudes of ফালে যোৱা আৰম্ভ হ'ব. At the same time, high density water at poles starts flowing towards the equator in the form of currents along eastern coast of continent, right? And to meet in the middle latitudes where cold water sinks. At temperate region, the water is pushed towards east by strong westerlies. আমি যে কৈছো temperate area কি হৈ আছে বতাহখিনি westৰ পৰা eastলৈকে গৈ আছে so পানীখিনি westৰ পৰা eastলৈকে লৈ যাব so water moves from reaches eastern part of the ocean and west coast of the continents. Obstruction at western part of the continent divides water and one moves towards the pole and the other towards the equator. The water sinks in the middle latitude upwells along the western coast to make good removal of water at equator. As a result, circulatory cells known as the gyres, যোনটো আমি বাৰে বাৰে use কৰিছো termটো, gyres are formed, one in each major ocean basin and is situated between 20 to 30° in both the hemispheres. যোনটো আমি clockwise gyre আৰু anti-clockwise gyre বুলি যোনটো আমি কৈ আছো. This system is found in all oceans except Indian Ocean. আৰু সেইটো কাৰণটো আমি already discuss কৰিলো where major changes occur due to the presence of Indian peninsula and seasonal reversal of winds producing double gyre moving in seasonally opposite direction. Double gyre মানে এটা gyre form হ'ব Arabian Sea আকৌ ইফালে এটা gyre form হ'ব in Bay of Bengal. So এটোকে আমি double gyre বুলি কওঁ. That is exceptional to Indian Ocean. Significance of ocean currents. Ocean currents play an important role in Earth's climate by distributing the energy within the ocean. কালি আমি অলপমান ডিসকাস কৰিছিলো যে মেইন ৰোল যোনটো ওশেন কাৰেন্টে প্লে কৰে কি প্লে কৰে যে আমি জানো যে ট্ৰপিক্যাল এৰিয়াখিনি বিৰাট গৰম হয় আৰু পোলাৰ এৰিয়াখিনি বহুত ঠাণ্ডা হয় আৰু এই যোনটো টেম্পাৰেচাৰ ডিফাৰেন্স সেইটো ডাইলিউট সেইটো কোনে ব্যালেন্স কৰে এটা হল এয়াৰ সাৰ্কুলেশন আৰু এটা হল ওয়াটাৰ সাৰ্কুলেশন ইন দা ফৰ্ম অফ কাৰেন্ট সো ওশেন কাৰেন্টে কি কৰে ইট প্লেজ এ ব্যালেন্সিং ৰোল and along with that they impact the local climate মানে যদি cold current আছে desert হৈ যাব যদি warm current আছে greenery হ'ব
Warm ocean current increases the temperature of an area and cold ocean current decreases the temperature of an area. বুঝেছো? Currents also affect amount of rainfall. Then all of us discuss kodu. Warm water currents increase the rainfall because they bring winds along with them laden with water vapor. So warm ocean current hole ki hoye thake botahot water vapor bahi jay. North America, Ireland, Britain, South India receive rainfall because of this process. On the other hand, Atacama Desert remains dry because cold water currents don't play any role in occurrence of rainfall. Cold water current mostly due to Humboldt current or katha koiche. Due to this, various deserts are situated on the western coast of Australia. Western coast of Australia like Gibson Desert, Tanami Desert, Great Australian Desert. Like desert ase mostly in the western part of Australia, South America and Africa. Currents helps in free navigation as Norwegian current keeps ports Scandinavia navigable throughout the year. Norwegian warm current, Norway almost 60 degree latitude আছে তার উপর আছে সো সেইখিনি এরিয়া বহুত ঠান্ডা এইটো টাইমত ডিসেম্বৰ জানুৱাৰী টাইমত সো সেইখিনি এৰিয়াত পোর্ট বিলাক ওপেন হৈ থকা বহুত দিগদাৰ বৰফ জমি যায় বাট এই নৰৱেজিয়ান কাৰেণ্টটোৱে আৰু গাল্ফ ষ্ট্ৰীমৰ যোনটো এক্সটেনশ্যন বুলি আমি যোনটো কওঁ নৰ্থ পেচিফিক নৰ্থ এটলাণ্টিক ড্ৰিফ্ট এইখিনিয়ে সেই পোৰ্শনখিনি ধুনীয়া কুহুমীয়া কৰি ৰাখে পানীখিনি তো এটাতো পোৰ্টবিলাক ওপেন হৈ আছে এইটো আছে এটা ট্ৰেড এণ্ড কমাৰ্চৰ কাৰণে ভাল হয় প্লাছ ফিচিং মাছৰ কাৰণে ভাল হয় right? So these are huge advantages that ocean currents give to the locally. Kuroshio current keeps ports of Japan navigable during winter. So গৰমৰ দিনত ঠাণ্ডাৰ দিনত কুৰ'চিঅ' কাৰেণ্টে জাপানক হেল্প কৰে যেনেকৈ নৰৱেজিয়ান কাৰেণ্টে নৰৱেক হেল্প কৰে ফাইন নৰ্থ এটলাণ্টিক ড্ৰিফ্টে যেনেকৈ ইংলেণ্ডক হেল্প কৰে কনজুগেশ্যন অফ ৱাৰ্ম ৱাটাৰ কনজুগেশ্যন মানে জইন হোৱা ৱাৰ্ম এণ্ড কোল্ড ৱাটাৰ কাৰেণ্টছ হেল্প ইন ইনক্ৰিজিং দ্য ডেভেলপমেণ্ট ৰেট অফ প্লাংটন plankton which is a diet of fish. So যেতিয়া warm current cold current হেৰি হয় জইন হয় তেতিয়া plankton almost like algae growth হয় phytoplankton zooplankton দুটা আছে animal variety and plant variety আৰু সেই plankton বিলাক they are the food for fishes মাছে ভাল পায় plankton আৰু সেইকাৰণে মাছ আহে সেইকাৰণে this conjugation takes place on eastern coast of Newfoundland in North America, Bahia Blanca in South America, Japan coast in Asia, etc. But on the other hand, conjugation of current forms dense fog. Which we already discussed. যেতিয়া warm current, cold current meet হয়, তেতিয়া এটাটো ভাল কথা যে মাছ আহে, plankton growth হয়. But if a fog formation হয়, which creates problem for marine navigation. Sometimes ships are not able to move because of this fog. Even Titanic disaster fogৰ কাৰণে হৈছিলে, visibility নোহোৱা হৈ গৈছিলে. This whole situation affects the economic activity of respective areas, right? Vertical motion of ocean water, upwelling and downwelling. So vertical motion juntu hoy eta hol upwelling aru eta hol downwelling. Vertical circulation of ocean water takes place due to difference in salinity and temperature between the surface and the water deep below. So ami olop agote to diagram draw korisilu ami tate a beaker b beaker আমি যে কানেক্ট কৰিছিলো হাই সালাইন এৰিয়া লো সালাইন তেতিয়া আমি কৈছো এফালে পানীটো ওপৰত যাব এফালে তলত যাব হেতুকে কও আমি আপওয়েলিং আৰু ডাউনওয়েলিং আপওয়েলিং মানে কি আপওয়েলিং ইজ এন oceanographic phenomena that involves movement of dense cooler and usually nutrient rich water towards the ocean surface replacing the warmer usually nutrient deficit surface water, right? Downwelling upwelling কি কৰে upwelling fishing help কৰে cool and nutrient rich water comes to the surface phytoplankton reproduce rapidly in this condition consequently fishes increase as well so যেতিয়া upwelling হয় তেতিয়া nutrients বিলাক ওপৰলৈ আহে planktons grow হয় আৰু planktons বিলাক খাবৰ কাৰণে আকৌ মাছ আহে so fishing ভাল হয় all upwelling regions in the world are good fishing ground example the Peru coast downwelling কি হয় is the process of accumulation and sinking of cold high saline water beneath warmer or fresh water not good for fishing downwelling যেতিয়া হয় তেতিয়া nutrients বিলাক ওপৰলৈ নাহে
তো সেইকাৰণে প্লেংটনছ গ্ৰোথ নহয়, মাছৰ কাৰণে ভাল নহয়। Sargasso Sea কথা কোনোবাই বিগিনিঙতে সুধিছিলা। So this is the area of Sargasso Sea, North Atlantic Oceanৰ মাজত অলমোষ্ট, exactly মাজতো নহয়, but we can draw it from exam point of view, somewhere in the center, but it does not have a specific territory as such. অলপমান ইফালে biased হৈ আছে towards USA, towards the coast of USA, এইটো চাইডে south westৰ চাইডে অলপমান। But যিয়ে নহওক, Sargasso Sea কথা আমি পাতিছোঁ যে আমাৰ যোনটো নৰ্থ এটলান্টিক অ'চনত যোনটো যায়, যোনটো গাল্ফ ষ্ট্ৰীম, সেইটো বিৰাট জোৰত ঘূৰি আছে, সেইকাৰণে মাজৰ পানীখিনি কি হৈ থাকে, লকড আপ হৈ থাকে, আৰু সেইকাৰণে সেইটোকে আমি Sargasso Sea বুলি কওঁ। Fine, it is the only sea in the world without land boundary. These are some of the facts of Sargasso Sea. Only sea in the world without land boundary. Its boundaries are defined only by ocean currents, encircled by Gulf Stream in the west, North Atlantic Drift in the north, Canary Current in the east, and North Equatorial and Antilles Current in the south. Due to confinement, sargassum, that is a seaweed, sargassum, that is a seaweed, grow in this region, which obstructs navigation. Plants have become adapted to life in the open sea, need no roots or holdfast for attachment, and are able to propagate by breaking off bits to grow into new plants through vegetative propagation. So, vegetative propagation যেনেকে এডাল ঠানিৰ পৰা এডাল গছ হৈ যাব পাৰে, সেনেকে যোনটো আমি কওঁ, মানে শিপাৰ বা সেনেকে ৰুটৰ সেনেকে দৰকাৰ নাথাকে। সো ইয়াতো সেই উইডবিলাক সেনেকে গ্ৰ' হয়, one after the other. It is very saline due to lack of mixing of fresh water from surrounding oceans due to virtual boundary created by the ocean currents. High evaporation due to high temperature owing to its subtropical location. It is devoid of nutrients and hence poor marine life. Thermohaline circulation. Thermohaline circulation to কি হয়, মানে ওপৰৰ পৰা তললৈকে যোনটো গৰম পানী আৰু ঠাণ্ডা পানী যোনটো মিক্সিং হয়, সেই ডায়াগ্ৰামটো যোনটো আমি ড্ৰ কৰিছোঁ, সেইটোৰ ওপৰতে আমি ডিছকাছ কৰিব পাৰোঁ। তো যেনেকৈ ইয়াতে ইকুৱেটৰ এৰিয়াৰ পৰা পোলাৰ এৰিয়ালৈকে গৰম পানী এটা গৈ থাকে, আৰু পোলৰ পৰা আকৌ ঠাণ্ডা হৈ পেলাই আকৌ সেই পানীটো আকৌ চাৰ্কুলেট হয়, আকৌ ইকুৱেটৰ এৰিয়ালৈকে আহে। আৰু এক্ৰছ দ্য অ'চনটো কি হয়, এটলান্টিক অ'চনৰ পৰা পানীটো ইণ্ডিয়ান অ'চনলৈকে আহে, ইণ্ডিয়ান অ'চনৰ পৰা আকৌ পানীটো পেচিফিক অ'চনত যায়, সেনেকৈ পেলাই এটা চাৰ্কুলেশ্যন এটা হৈ থাকে, এইটো কোৱা যায় থাৰ্মোহেলাইন চাৰ্কুলেশ্যন। চ' thermohaline circulation, large-scale ocean current system that move heat, nutrients, and other material throughout the ocean. First of all, water goes to the polar region. It interacts with the land, which is very cold, and freeze. When water freezes, it will increase the salinity of subsurface water because salt separates from water before freezing. Then subsurface water will become dense and goes further down. Consequently, it starts to flow as subsurface cold current. মানে ইকুৱেটৰৰ পৰা সাৰফেস ৱাৰ্ম কাৰেণ্ট গৈ আছে পোলৰ ফালে, আকৌ পোলত ঠাণ্ডা হৈ আছে, ঠাণ্ডা হৈ পেলাই সেই ঠাণ্ডা পানীটো তলত যাব, আকৌ তলে তলে সাবসাৰফেস কাৰেণ্ট এটা পোলৰ পৰা ইকুৱেটৰলৈকে আহি আছে। It will come to South Atlantic Ocean and from there to Indian and Pacific Ocean till Bering Strait, where it upwells. Then surface water starts to flow back. আকৌ এই পানীটো এটলান্টিক অ'চনৰ পৰা সাউথ এটলান্টিক অ'চনৰ পৰা ইণ্ডিয়ান অ'চনলৈকে যায়, ইণ্ডিয়ান অ'চনৰ পৰা আকৌ পেচিফিক অ'চন যায়, পেচিফিক অ'চন গৈ পেলাই আকৌ বেৰিং ষ্ট্ৰেইটৰ পৰা আপৱেল হয়, ওপৰলৈ আহে, আকৌ আহি পেলাই ইণ্ডিয়ান অ'চনত এনেকৈ পেলাই এটা চাৰ্কুলেশ্যন এটা হয়। দেট ইজ আ লাৰ্জ থাৰ্মোহেলাইন circulation. Right, so GS foundation batch we have already launched, so you can join our comprehensive batch, foundation batch. Let's talk about the previous year's questions here. Labrador current is a cold current in the North Atlantic Ocean. Which of the following statements correctly describe its impact? So obviously it moderates the climate of Western Europe. It moderates the climate of Western, no, Labrador current to Western Europe are connected now. It causes dense fog off the coast of Newfoundland. Yes, this is what it does. It reduces salinity in the Baltic Sea lower, salinity lower connected now. And it raises the temperature along the eastern coast of North America.
No, it does not raise the temperature because it's a cold current. So B is the answer. Ocean currents are primarily driven by winds. So yes, ocean currents are obviously driven by winds. Warm ocean currents bring warm air to coastal areas, moderating their climate. Yes, this is also correct. Which of the statements given above is correct? Both are correct, right? Which of the following currents is associated with the El Nino phenomena? El Nino phenomena যেটো আমি ডিসকাস কৰিছিলো মনসুনৰ টাইমত তো যোনটো পেৰু চিলি ইকুৱেডৰত যিখিনি পানীখিনি গৰম হৈ যায় আৰু সেইকাৰণে ৰিভাৰ্চেল অফ দ্য ৱাটাৰ চাৰ্কুলেশ্যন যোনটো হয় আমি কৈছিলোঁ তো ইয়াতে কি আছে লেব্ৰাডৰ কাৰেণ্টটো এটলাণ্টিক অ'চনত হয় এলিনো ফিনমিনা পেচিফিক অ'চনত হৈ আছে বেংগুইলা আকৌ এটলাণ্টিক অ'চনত হয় এই দুটাটো নহয় হামবোল্ট আৰু কুৰ'চিঅ হৈ আছে জাপানত আৰু এলিনো জাপানৰ লগত কানেক্টেড নাই চ' হামবোল্ট কাৰেণ্ট ইজ দ্য আনচাৰ হামবোল্ট কোল্ড কাৰেণ্টটো কি হৈ যায় এলিনৰ সময়ত ৱাৰ্ম কাৰেণ্ট মানে ৱাৰ্মিং আপ হৈ যায় তো সেইটো উল্টা হৈ যায় চ' হামবোল্ট কাৰেণ্ট which of the following pairs regarding ocean currents are correctly matched? So Peru current is a cold current. Yes, that is correctly matched. Then Brazil current is a warm current. That is also correctly matched. And then West Australian current. West Australian current is what? Is a cold current. So this is not correct. East Australian current to warm current. West Australian current to cold current. So which of the current the select answer is the code given below. So 3 number to ভুল হয় আৰু বাকি দুইটা correct হয় Brazil is a warm current and Peru is also cold current fine so it should be both 1 and 2 that is B is the correct answer right then consider the following statement about the Gulf Stream is a warm ocean current obviously it's a warm ocean current the strongest warm current in the world it originates in the Gulf of Mexico and flows towards the western Europe yes that also it is we can say it is true because Western Europe like a পাই যায় বাৰু so both 1 and 2 consider the following ocean currents Californian current Gulf Stream Agulhas current আৰু Canada which of the above are cold currents Gulf Stream to কেতিয়াও নহয় Agulhas Mozambique আৰু Agulhas Africa side Madagascar এটো warm current এটো cold current নহয় Californian current to কি হয় cold current হয় আৰু Canary current to Canary current গৈ আছে আফ্ৰিকা আৰু স্পেইন পৰ্তুগালৰ সাইডেদি Canary current গৈ আছে মানে ৱেষ্ট আফ্ৰিকা সাহাৰা সাপোৰ্ট কৰি আছে Californian current California side দি গৈ আছে west North America so 1 and 4 will be the answer A should be the answer the Kuroshio current is associated with which one of the following oceans very straightforward Kuroshio current obviously ক'ত আছে Pacific Ocean আছে Indian Ocean নাই Atlantic নাই Arctic নাই which of the following pairs regarding ocean currents are correctly matched Peru I think this is repeated we have already done it so Peru is this we have already done fine so thank you for now I hope you have understood ocean currents the types of ocean currents and Atlantic Ocean Indian Ocean or Pacific Ocean currents uh, and that's how this much whatever we have discussed so far that is more than enough for prelims point of view so beyond that if you have any questions you can let me know okay then I'll wind up for
today. So next class we'll meet with the new session. So thank you all of you, and our Upurva sir class এটা করা আরম্ভ হবো. So thank you for now.